ধন্যবাদ আপোনালোকে চাই আছে আফটাৰনুন আপডেটছ আৰু আমাৰ এই বিশেষ সম্প্ৰচাৰ আসাম ইলেকশ্যন 2026 লৈ মানস প্ৰতিমে আপোনালোকক স্বাগতম জনাইছো এতিয়া ঘড়ীৰ কাটাত 3:30 বাজিছে গতিকে আৰু প্ৰায় আধা ঘণ্টা সময় বাকি তাৰ পাছতেই ৰাজ্যৰ অসমৰ আগন্তুক বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা হ'ব কেৱল অসমেই নহয় পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ দিন ঘোষণা হ'ব খন্তেক সময় পাছতেই নিৰ্বাচন আয়োগে সংবাদমেল সম্বোধন কৰিব মুখ্য নিৰ্বাচনী আয়ুক্ত জ্ঞানেশ কুমাৰৰ সেই সংবাদমেলৰ বাবে সকলোৱে অপেক্ষা কৰিছে এই সংবাদমেলত থাকিব নিৰ্বাচন আয়ুক্ত সুখবীৰ সিং সন্ধু বিবেক যোশী নিৰ্বাচনৰ দিন ঘোষণা হ'ব অসম আৰু পশ্চিম বংগৰ লগতে তামিলনাডু আৰু কেৰালামৰো নিৰ্বাচনৰ দিন ঘোষণা হ'ব লগতে পুডুচেৰীৰো নিৰ্বাচনৰ দিন ঘোষণা কৰিব নিৰ্বাচন আয়োগে আৰু এতিয়া চৰ্চা চলি আছে ৰঙালী বিহুৰ পূৰ্বেই অসমত নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে 2021ত অসমত তিনিটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিল পশ্চিম বংগত 8 তামিলনাডুত আৰু কেৰালামত এটা পৰ্যায়তেই সম্পন্ন হৈছিল ভোট গ্ৰহণ কিন্তু এইবাৰ সেই ছবিখন একেই হ'ব নে নহয় নিৰ্বাচন আয়োগৰ সংবাদমেললৈ উৎকণ্ঠাৰে সকলোৱে বাট চাইছে এই কাৰণে কাৰণ প্ৰথম কথা চৰ্চা চলি আছে যে এইবাৰ বহাগ বিহুৰ পূৰ্বেই অসমত নিৰ্বাচনৰ যি ভোট গ্ৰহণ হেয়া সম্পন্ন হৈ যাব তাৰ অৰ্থটো কি এইবাৰ তিনিটা পৰ্যায়ত কেনেবাকৈ ভোট গ্ৰহণ নহব নেকি এইবাৰ এটা পৰ্যায়তেই সমাপ্ত হ'ব নেকি সকলো এই ধৰণৰ চৰ্চাবিলাক চলি আছে গতিকে আমি সকলোৱে অপেক্ষা কৰিছো আৰু 25 মিনিট আৰু 25 মিনিটৰ পাছতেই মুখ্য নিৰ্বাচন আয়ুক্তই নিৰ্বাচনী এখন যি সংবাদমেল হেকন সম্বোধন কৰিব কিন্তু তাৰ আগতে যি ধৰণৰ চৰ্চাখিনি চলি আছে আমি এই মুহূৰ্তত সংযুক্ত হৈছো এইখিনি কথা পাতিবলৈ আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুট ৰয় আৰু ব্যুৰো চিফ প্ৰাঞ্জল বৰাৰ সৈতে আমি এই মুহূৰ্তত প্ৰথমে মুকুট ৰয়ৰ ওচৰলৈ আহিছো মুকুট ৰয় প্ৰথমে মোৰ যদি ভুল হোৱা নাই যোৱা 10 ফেব্ৰুৱাৰীত এই আনুষ্ঠানিক ঘোষণাখিনি কৰা হৈছিল যে অসমত কিমান ভোটাৰ আছে বা কি ইত্যাদি ইত্যাদি আৰু তাৰ পাছতে নিৰ্বাচন আয়োগে সংবাদমেল সম্বোধন কৰাৰ কথা ইতিমধ্যেই চৰ্চা চলি আছিল এতিয়া মুকুট ৰয় আমাৰ হাতত যিখিনি তথ্য আছে বা প্ৰাৰম্ভিকভাৱে আপোনাৰ হাতত কি তথ্য আছে মই সেইখিনি জানি ল'বলৈ বিচাৰিছো আগন্তুক বিধানসভা নিৰ্বাচনক লৈ মুকুট ৰয় হয় মানস আপুনি উল্লেখ কৰিছে যে ইতিমধ্যে প্ৰায় আৰু 25 মিনিট সময় বাকি আছে নিৰ্বাচনৰ দিন ঘোষণাৰ কাৰণে আৰু আমি যদি চাওঁ 2025 চনৰ 17 নৱেম্বৰৰ পৰাই আসন্ন নিৰ্বাচনক লৈ প্ৰস্তুতি আৰম্ভ হৈছিল কাৰণ 2025 চনৰ 17 নৱেম্বৰত যে অসমত SR অৰ্থাৎ স্পেচিয়েল ৰিভিজন ভোটাৰ তালিকাৰ বিশেষ সংশোধনী প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি অধিসূচনা জাৰি হৈছিল আৰু সেই অনুসাৰে 2025 চনৰ 22 নৱেম্বৰৰ পৰা 20 নৱেম্বৰ পৰ্যন্ত SRৰ যি প্ৰক্ৰিয়া অৰ্থাৎ বিএলসকলক ঘৰে ঘৰে প্ৰেৰণৰ ব্যৱস্থা কৰিছিল আৰু সেই অনুসাৰে 27 ডিচেম্বৰত আনুষ্ঠানিকভাৱে যে খচৰা ভোটাৰ তালিকা প্ৰস্তুত কৰাৰ যি প্ৰক্ৰিয়া চলি আছিল সেই প্ৰক্ৰিয়া অনুসৰি খচৰা ভোটাৰ তালিকা প্ৰকাশ পাইছিল আৰু পৰৱৰ্তী সময়ত 10 ফেব্ৰুৱাৰীত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ পাইছিল আৰু যদি চাওঁ যে খচৰা ভোটাৰ তালিকাৰ তুলনাত চূড়ান্ত ভোটাৰ তালিকাত প্ৰায় 2 লাখৰো অধিক ভোটাৰৰ নাম কৰ্তন হৈছিল যেহেতু তাত মৃত ভোটাৰো সন্নিৱিষ্ট হৈ আছিল তেনে পৰিপ্ৰেক্ষিততে 2,43,000 ভোটাৰৰ নাম কৰ্তন হৈছিল অৰ্থাৎ খচৰা ভোটাৰ তালিকাৰ তুলনাত 0.97% ভোটাৰৰ নাম কমকৈ সন্নিৱিষ্ট হৈছিল আৰু যদি চাওঁ যে আমি অসমৰ যে 126টা বিধানসভা সমষ্টি আছে 126টা বিধানসভা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা হৈছে প্ৰায় 2.5 লাখ আৰু এই 2.5 কোটি এই 2.5 কোটি বা ভোটাৰৰ ক্ষেত্ৰত যদি চাওঁ আমি মহিলা ভোটাৰ আৰু পুৰুষ ভোটাৰ মহিলা ভোটাৰ আৰু পুৰুষ ভোটাৰৰ ক্ষেত্ৰত পুৰুষ ভোটাৰ কিছু পৰিমাণে খচৰা ভোটাৰ তালিকাৰ তুলনাত বৃদ্ধি পাইছে তাৰ বিপৰীতে মহিলা ভোটাৰৰ নাম কিছু পৰিমাণে হ্ৰাস পাইছে আমি যদি চাওঁ যে খচৰা ভোটাৰ তালিকাত পুৰুষ ভোটাৰৰ নাম সন্নিৱিষ্ট হৈছিল 1,72,583 গৰাকীৰ নাম কিন্তু চূড়ান্ত ভোটাৰ তালিকাত নাম সন্নিৱিষ্ট হৈছে 1,24,82,213 গৰাকী মহিলা ভোটাৰৰ নাম এতিয়া মহিলা ভোটাৰ আৰু যি যুৱ ভোটাৰৰ কথা কোৱা হৈছে অৰ্থাৎ 18 বছৰৰ পৰা 19 বছৰৰ ভিতৰৰ যিখিনি ভোটাৰৰ কথা হৈছে সেই ভোটাৰৰ সংখ্যাটো যদি চাওঁ তেতিয়াহ'লে 5,75,258 গৰাকী কনিষ্ঠ ভোটাৰ আছে অৰ্থাৎ 18 বছৰৰ পৰা 19 বছৰৰ ভিতৰৰ এইসকল ভোটাৰ গতিকে এই যিটো আসন্ন নিৰ্বাচন বিধানসভাৰ আসন্ন নিৰ্বাচন
নিৰ্বাচনক লৈ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰে কিছু পৰিমাণে তেওঁলোকে ৰণকৌশল প্ৰস্তুত কৰিছে, বিশেষকৈ মহিলা ভোটাৰসকলক আকৰ্ষণ কৰাৰ কাৰণে আৰু যুৱ ভোটাৰক আকৰ্ষণ কৰাৰ কাৰণে। আমি এই বিষয়টো পৰৱৰ্তী পৰ্যায়ত নিশ্চিতভাৱে আলোচনা কৰিম যিহেতু সময় আছে। তাৰ ভিতৰত যদি চাওঁ আমি যে 126টা বিধানসভা সমষ্টিৰ ভিতৰত দলগাঁও বিধানসভা সমষ্টিত সৰ্বাধিক সংখ্যক ভোটাৰ সন্নিৱিষ্ট হোৱাৰ বিপৰীতে অনুসূচিত জনজাতিৰ কাৰণে সংৰক্ষিত আমৰি বিধানসভা সমষ্টিত সৰ্বনিম্ন ভোটাৰ সন্নিৱিষ্ট হৈছে। আৰু আমি যদি ভোট কেন্দ্ৰৰ দিশৰ পৰা চাওঁ তেতিয়াতে মানকাছৰ বিধানসভা সমষ্টিত সৰ্বাধিক সংখ্যক ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে 422টা, আৰু তাৰ বিপৰীতে আপোনাৰ যি দতমা বিধানসভা সমষ্টি আছে দতমা বিধানসভা সমষ্টিত সৰ্বনিম্ন ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে। আৰু যদি সৰ্বমুঠ আমি ভোট কেন্দ্ৰ চাওঁ তেতিয়াহ'লে সৰ্বমুঠ ভোট কেন্দ্ৰ আছে 37,000, মই এবাৰ চাই ল'ব বিচাৰিছোঁ, টোটেল 31,486টা হয়, 31,486টা মুঠ ভোট কেন্দ্ৰ। ইয়াৰ ভিতৰত গ্ৰামাঞ্চলতে সৰ্বাধিক সংখ্যক ভোট কেন্দ্ৰ আছে 27,711টা, আৰু নগৰাঞ্চলত ভোট কেন্দ্ৰ আছে 3,775টা। আৰু এই যি 126টা বিধানসভা সমষ্টিত প্ৰত্যেকটো বিধানসভা সমষ্টিতে এবাৰো মহিলা বিষয়াসকলে বা প্ৰিজাইডিং পলিং বিষয়াসকলে এই ভোট কেন্দ্ৰসমূহ পৰিচালনা কৰিব। তাৰ কাৰণে এই মুহূৰ্তত চিনাক্ত কৰি ৰাখিছে 3,716টা, আৰু প্ৰতিটো ভোট কেন্দ্ৰতে সৰ্বাধিক ভোটাৰ থাকিব 1200গৰাকী। এই 1200গৰাকীৰ অতিৰিক্ত যদি এগৰাকীও ভোটাৰ থাকে তেতিয়াহ'লে অক্সিলাৰী ভোট চেণ্টাৰ স্থাপনৰ কাৰণে দেশৰ নিৰ্বাচন আয়োগে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে। সেই অনুসাৰে পৰৱৰ্তী সময়ত হয়তো কামৰূপ মহানগৰ জিলাত পূৰ্বতে যি ভোট কেন্দ্ৰ নিৰ্ধাৰণ কৰি ৰখা হৈছিল সেই ভোট কেন্দ্ৰৰ সংখ্যা বৃদ্ধি পোৱাৰ যথেষ্ট সম্ভাৱনা আছে। মই কিছু সময় পূৰ্বে এটা কথা উল্লেখ কৰিছিলোঁ যে মহিলা ভোটাৰ আৰু যুৱ ভোটাৰক সকলক কেন্দ্ৰ কৰি বিজেপি নেতৃত্বাধীন ৰাজ্য চৰকাৰে কিছু তেওঁলোকে পৰিকল্পনা গ্ৰহণ কৰি ৰাখিছে। সমান্তৰালকৈ যিহেতু গ্ৰামাঞ্চলতে সৰ্বাধিক সংখ্যক 27,711টা ভোট কেন্দ্ৰ আছে, তাৰ কাৰণে তেওঁলোকে বিশেষ ৰণকৌশল প্ৰস্তুত ৰাখিছে। বিভিন্ন সময়ত কোৱা হয় যে যেতিয়াই নিৰ্বাচনৰ দিন চমু চাপি আহে তেতিয়াই বিভিন্ন ৰাজনৈতিক দলৰ মাজত ব্যাপক তৎপৰতা পৰিলক্ষিত হয়, কিন্তু এই ক্ষেত্ৰত বিজেপি কিছু পৰিমাণে ব্যতিক্ৰম। আমি যদি 2014 চনৰ পৰাই এই পৰিক্ৰমাটো লক্ষ্য কৰোঁ তেতিয়াহ'লে নিৰ্বাচন শেষ হোৱা মাত্ৰে আন এটা নিৰ্বাচনৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলায়। আৰু আপুনি নিশ্চয় মন কৰিব যে পূৰ্বতে যেতিয়া কংগ্ৰেছ নেতৃত্বাধীন যেতিয়া ৰাজ্যত চৰকাৰ আছিল তেতিয়া প্ৰায়সমূহ জিলাৰ পৰাই যিসমূহ জনপ্ৰতিনিধি নিৰ্বাচিত হয় বা সমষ্টিসমূহৰ পৰা যিসমূহ জনপ্ৰতিনিধি নিৰ্বাচিত হয় তেওঁলোকৰ গৰিষ্ঠ সংখ্যকে দিছপুৰত তেওঁলোকে অৱস্থান গ্ৰহণ কৰে। তাৰ বিপৰীতে যেতিয়া 2016 চনত অসমত বিজেপি নেতৃত্বত চৰকাৰ গঠন হ'ল তাৰ পৰৱৰ্তী সময়ত যিসমূহ বিধায়ক বিধায়িকা নিৰ্বাচিত হৈ আহে শাসকীয় বিজেপি দলৰ তৰফৰ পৰা তেওঁলোকে দিছপুৰত বিধানসভা অধিৱেশন চলে তেতিয়া বিধানসভাসমূহ দিছপুৰত নিশ্চয় মুকুট ৰয়, কিন্তু সেইখিনি কথাটো আছে, টেকনিকেলিটি যথেষ্ট আছে, কিন্তু এতিয়া যিহেতু আৰু 15 মিনিট সময় বাকী আছে হাতত, 20 মিনিট সময়, গতিকে নিৰ্বাচন আয়োগৰ সংবাদমেলত কি ধৰণৰ ঘোষণা হ'ব সেইটোক লৈ চৰ্চা হৈছে। এতিয়া মই এই মুহূৰ্তত আমি স্ক্ৰীণত প্ৰাঞ্জল বৰাকো দেখিছোঁ, প্ৰাঞ্জল বৰাকো মই অলপ সময় লাইনত দেখিছোঁ, মুকুট ৰয় অলপ সময় লাইনত থাকক। এতিয়া কথা বতৰাবিলাক এনেকুৱা চলিছে প্ৰাঞ্জল বৰা যে এইবাৰ অসমৰ বিধানসভা নিৰ্বাচন 126টা সমষ্টিত 3টা পৰ্যায়ত যি হৈছিলে বিগত সময়ছোৱাটো, কিন্তু এইবাৰ এটা পৰ্যায়ত হ'ব বুলিয়ে কিন্তু চৰ্চা চলি আছে, আৰু এটা হিণ্ট পোৱা গৈছে যে বহাগ বিহুৰ আগতেই নিৰ্বাচন শেষ হ'ব। গতিকে আপোনাৰ ওচৰত কেনেকুৱা ধৰণৰ ইনপুট আছে বা এই ধৰণে এটা সিদ্ধান্ত লোৱাৰ আঁৰত কেনেধৰণৰ কথা থাকিব পাৰে? চাওক, বিগত সময়ত যি নিৰ্বাচন আছিল বিশেষকৈ যদি চাওঁ আমি 2014 লোকসভা নিৰ্বাচন, 2016 বিধানসভা নিৰ্বাচন, 2019 লোকসভা নিৰ্বাচন, 2021 বিধানসভা নিৰ্বাচন আৰু 2024 লোকসভা নিৰ্বাচন, এই গোটেই নিৰ্বাচনৰ প্ৰক্ৰিয়াবোৰ যদি চাওঁ তেতিয়া আৰু এতিয়া 2024 নিৰ্বাচনৰ মাজত যথেষ্ট পৰিমাণে এটা পাৰ্থক্য আহি পৰিব। 2021 বিধানসভা নিৰ্বাচনৰ পূৰ্বৰ অসমৰ যিটো পৰিৱেশ আৰু 2024 নিৰ্বাচনৰ পূৰ্বে যি অসমৰ যিটো পৰিৱেশ সেই পৰিৱেশটোৰ মাজত যথেষ্ট পৰিমাণে পাৰ্থক্য আছে।
2021 বিধানসভা নিৰ্বাচনৰ আগলৈকে অসমত সেই সময়ত উগ্ৰপন্থী সংগঠন কিমান আছে বা মূলসুঁতিলৈ ঘূৰি নহা সংগঠন কিমান আছিল বা আন্তঃৰাষ্ট্ৰীয় সীমান্তসমূহত আইন শৃংখলাজনিত পৰিৱেশসমূহ কেনেধৰণৰ আছিল এই গোটেই পৰিৱেশ বিষয়সমূহ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ লগে লগে এই গোটেই বিষয়সমূহ তেওঁলোকে নিৰীক্ষণ কৰে বা সেই বিষয়সমূহ পুংখানুপুংখকৈ চায় যিহেতু নিৰ্বাচন আয়োগৰ দল দুটা পৰ্যায়ত অসমলৈ আহিছে দুটা পৰ্যায়ত আহি তেওঁলোকে অসমলৈ আহি প্ৰত্যেকটো বিষয় খুব পুংখানুপুংখভাৱে তেওঁলোকে চাইছে অৰ্থাৎ তেওঁলোকে গোটেই বিষয়সমূহ তেওঁলোকে যিহেতু তাত তেওঁলোকে চালে চোৱাৰ পাছত তেওঁলোকে এটা ৰিপৰ্ট হয়তো দিছে যে অসমত আইন শৃংখলা যিটো পৰিৱেশ আছিলে সেই আইন শৃংখলাজনিত পৰিৱেশ পূৰ্বৰ দৰে নাই গতিকে আইন শৃংখলাজনিত পৰিৱেশ যিহেতু পূৰ্বৰ দৰে নাই গতিকে অসমত এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰি নেকি বা ৰাজ্য চৰকাৰেও এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ নিৰ্বাচন আয়োগক অনুৰোধ জনাইছে গতিকে এনে প্ৰেক্ষাপটত নিৰ্বাচন আয়োগে হয়তো এটা পৰ্যায়তে অসমত নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰে অৱশ্যে এটা পৰ্যায়ত নিৰ্বাচন 126টা বিধানসভা সমষ্টিৰ এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব নে নকৰে এই কথা এতিয়া কৈ দিয়াটো কঠিন কাৰণ আন্তঃৰাষ্ট্ৰীয় সীমান্তত অসমত আন্তঃৰাষ্ট্ৰীয় সীমান্তৱৰ্তী অঞ্চল কেইবাটাও এটা দীঘল এলেকা আছে গতিকে এই এলেকাটোৰ স্পৰ্শকাতৰ অঞ্চল হিচাপে কোৱা হয় বিশেষকৈ মানকাছাৰ এলেকাটোত অতি স্পৰ্শকাতৰ অঞ্চল হিচাপে তেওঁলোকে চিহ্নিত কৰি ৰাখিছে গতিকে এনেধৰণৰ অঞ্চলসমূহ থাকিলে সাধাৰণতে নিৰ্বাচন আয়োগে দুটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত কৰে কিন্তু অসমৰ ক্ষেত্ৰত আইন শৃংখলাজনিত পৰিৱেশটো যথেষ্ট পৰিমাণে সুকীয়া হৈ আছে বাবে এই মুহূৰ্তত তেওঁলোকে এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত কৰাৰ সম্ভাৱনা নথকা নহয় এতিয়া নিৰ্বাচন অনুষ্ঠিত কৰাৰ পাছত কোনকেইটা কাৰকে বিশেষভাৱে মই দুটামান কাৰক মুকুটৰ কেইবাটাও কথা কৈছে কিন্তু মই দুটা কথা আপোনাক উনুকিয়াই থওঁ যে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ লগে লগে আপুনি দুটা পৰ্যায়ত বিষয় চাব যে অসমত এই মুহূৰ্তত যদি চাই তেনেহ'লে OBC ভোটাৰৰ সংখ্যা কিমান আছে OBC ভোটাৰৰ সংখ্যা যদি আপুনি চাই প্ৰায় 51,50,000 OBC ভোটাৰ আছে এই OBC যিখিনি ভোটাৰ আছে OBC ভোটাৰৰ ভিতৰত আপুনি চাব আহোম চুতীয়া মৰাণ মটক টি টাইপছ আৰু কোচ ৰাজবংশী নাথযোগী বিশেষকৈ আহোম চুতীয়া মৰাণ মটক চাহ জনগোষ্ঠী আৰু কোচ ৰাজবংশী এই যিকেইটা 6 জনগোষ্ঠী আছে এই 6টা জনগোষ্ঠী কিন্তু এবাৰ কিছু পৰিমাণে বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব কাৰণ আপুনি যদি চাই যে বিগত সময়ছোৱাত তেওঁলোকক জনজাতিকৰণৰ যিটো বিষয় আছিলে জনজাতিকৰণৰ বিষয়সমূহ যেনেধৰণে তেওঁলোকক আগুৱাই লৈ যাব লাগিছিলে বা জনজাতিকৰণৰ বিষয়সমূহ যেনেধৰণে সমাপন কৰিব লাগিছিল সম্পূৰ্ণ কৰিব লাগিছিল এই বিষয়সমূহ কিন্তু তেনেধৰণে সম্পূৰ্ণ কৰা নহ'ল গতিকে এই বিষয়সমূহত আহোম জনগোষ্ঠীটো বিশেষভাৱে ক'ৰবাত নহয় ক'ৰবাত আৰু চুতীয়া জনগোষ্ঠীটো ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে কিন্তু কিছু পৰিমাণে অসন্তুষ্ট হৈ আছে বিশেষকৈ আহোম জনগোষ্ঠীৰ যিসকল ভোটাৰ আছে আহোম জনগোষ্ঠীৰ যদি চাই তেনেহ'লে প্ৰায় 10 লাখ আহোম জনগোষ্ঠীৰ ভোটাৰ বুলিয়ে কৈছোঁ দেই মই জনসংখ্যা বুলি কোৱা নাই 10 লাখতকৈ অধিক আহোম জনগোষ্ঠীৰ ভোটাৰ এই মুহূৰ্তত অসমত আছে এই আহোম জনগোষ্ঠীৰ ভোটাৰখিনি মূলতঃ যোৰহাট আৰু শিৱসাগৰ যিটো জিলাৰ যিকেইটা বিধানসভা সমষ্টি বিশেষকৈ যোৰহাট লোকসভা সমষ্টিত অধিকাংশ আছে বিশেষভাৱে যদি চাই আমি চাওঁ শিৱসাগৰ বিধানসভা সমষ্টি হওক মাহমৰা বিধানসভা সমষ্টি সোণাৰী বিধানসভা সমষ্টি তিতাবৰ বিধানসভা সমষ্টি মৰিয়নিত আছে এতিয়া যোৰহাট বিধানসভা সমষ্টি এই বিধানসভা সমষ্টিসমূহ খোৱাং বিধানসভা সমষ্টিসমূহ এই বিধানসভা সমষ্টিসমূহত আহোম ভোটাৰ আছে বিপৰীতে আপুনি গোলাঘাটকে ধৰক গোলাঘাটেই হওক বা সৰুপথাৰে হওক এনেধৰণৰ সমষ্টিসমূহত চুতীয়া ভোটাৰ আছে চাবুৱা আপুনি চাব ডিগবৈ মাকুম এনেধৰণৰ সমষ্টিসমূহত আপুনি মৰাণ মটকৰ ভোটাৰ পাব লগতে চাহ জনগোষ্ঠীৰ ভোটাৰ পাব গতিকে এই সমষ্টিসমূহত এই লোকসকলৰ কাৰণে কেনেধৰণৰ কাম কৰিলে চৰকাৰে এই বিষয়সমূহ চিন্তা চৰ্চালৈ আহিব যদিও শেহতীয়াকৈ চাহ জনগোষ্ঠীৰ ক্ষেত্ৰত চাহ জনগোষ্ঠীক চৰকাৰে যদিও মাটি পট্টা দিছে তেওঁলোকক বিভিন্ন ধৰণৰ 5,000 টকাকৈ এককালীন সাহায্য দিছে এই বিষয়সমূহ সাহায্যসমূহ দিলেও কিন্তু শেহতীয়াকৈ আদিবাসীসকলে যেনেধৰণৰ এটা ভূমিকা লৈছে আপুনি যদি চাই তেনেহ'লে আদিবাসীৰ মূলৰ বিশেষকৈ শিবু সোৰেনৰ পুত্ৰ যদি ইয়ালৈ আহিছিল অহাৰ পাছত তেওঁ যেতিয়া ইয়াত গোটেই নিৰ্বাচনী আলেখ-লেখটো চাই কংগ্ৰেছে হওক অজাপই হওক ঝাৰখণ্ডলৈ গৈ বা তেওঁলোকে যেতিয়া ৰাজনীতিসমূহ আলেখ-লেখসমূহ তেওঁলোকে বুজিবলৈ আৰম্ভ কৰিলে জয় ভাৰত পাৰ্টিৰ লগত তেওঁলোকে গৈ যেতিয়া এই গোটেই বিষয়সমূহ তেওঁলোকে আলোচনা কৰিবলৈ আৰম্ভ কৰিলে কিন্তু তেতিয়াই ৰাজনীতিৰ পাকটো অসমৰ ৰাজনীতিৰ পাকটো কিছু পৰিমাণে সলনি হ'বলৈ আৰম্ভ কৰিছে কাৰণ আদিবাসী এই মুহূৰ্তত যদিও হিন্দু ধৰ্মভিত্তিক কথাবোৰ আলোচনা কৰা বৰ এটা সমীচীন নহয় কিন্তু আদিবাসী যিসকল ভোটাৰ আছে চাহ জনগোষ্ঠীৰ এটা বৃহৎ এলেকাৰ ভোটাৰ কিন্তু আদিবাসী ভোটাৰ আৰু ইয়াৰ সমান্তৰালকৈ সেই ভোটাৰখিনি কিন্তু খ্ৰীষ্টান ধৰ্মতো বহুখিনি ভোটাৰ আছে গতিকে এই ভোটাৰখিনিক লৈ কংগ্ৰেছৰ কেনেধৰণৰ ৰাজনীতি হ'ব বিজেপিয়ে কেনেধৰণৰ ৰাজনীতি কৰিব এই বিষয়সমূহ কিন্তু চাবলগীয়া হ'ব সমান্তৰালকৈ কোচ ৰাজবংশী ভাগ হৈ আহিছে কোচ ৰাজবংশী অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশী আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিখিনি উত্তৰ অসমৰ আৰু উজনি অসমৰ যিখিনি কোচ ৰাজবংশী ভোটাৰ আছে এই কোচ ৰাজবংশী ভোটাৰসকলে কেনেধৰণৰ ভূমিকা ল'ব মাজুলী বিধানসভা সমষ্টিত থকা কোচ ৰাজবংশীসকলে কেনেধৰণৰ ভূমিকা ল'ব নিৰ্বাচন এই বিষয়সমূহ কিন্তু থাকিব গতিকে স্বাভাৱিকতেই এই ধৰণৰ অংকবিলাক থাকিবই কিন্তু মুকুট ৰয় মই এটা কথা আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ যে প্ৰাঞ্জলেও কৈছে যে এটা ফেজতে বা
এটা পৰ্যায়তেই এইবাৰ হয়তো অসমৰ 126টা সমষ্টিৰ বিধানসভা নিৰ্বাচনৰ ভোট গ্ৰহণ অনুষ্ঠিত হ'ব সেইটো হলে কিন্তু এটা ডাঙৰ কাৰবাৰ মুকুট ৰয় কাৰণ 126টাকৈ সমষ্টি প্ৰশাসন কেনে ধৰণৰ ব্যস্ত হ'ব লাগিব কিমানখিনি ব্যৱস্থাপনা কৰিব লাগিব সেইটো বৰ এটা বৃহৎ কাৰবাৰ হ'ব কিন্তু মুকুট ৰয় যদি তেনেকুৱা হয় সচৰাচৰ সঁচাকৈ মানস যে অসমৰ তুলনাত দেশত বহু বৃহৎ যি ভৌগোলিক চাৰিসীমাৰ বা বৃহৎ ৰাজ্য আছে আমাৰ চুবুৰীয়া ৰাজ্য পশ্চিমবংগ যথেষ্ট ডাঙৰ ৰাজ্য আৰু তাতো 2 শতাধিক তাত বিধানসভা সমষ্টি আছে তাত পূৰ্বতে যদি চাওঁ যে 5-6টা পৰ্যায়ত তাত সেই চুবুৰীয়া ৰাজ্য পশ্চিমবংগত নিৰ্বাচন অনুষ্ঠিত হৈ আছে কিন্তু এবাৰ চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো যি নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে তাতো নিৰ্বাচনী যি কাম কাজ পৰিচালনা কৰাৰ কাৰণে যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে সেয়া কৰিছে আৰু তাতো ফেজৰ সংখ্যা হ্ৰাস কৰাৰ কাৰণে ইতিমধ্যে চিন্তা চৰ্চা কৰিছে অসমত যেহেতু 126টা বিধানসভা সমষ্টি পূৰ্বতে যদি চোৱা যায় যে উত্তৰ অসম আৰু উজনি অসম অঞ্চলক সামৰি এটা পৰ্যায় কৰা হৈছিল বৰাক উপত্যকা বা আপোনাৰ পাহাৰীয়া যি জিলাসমূহ আছে পাহাৰীয়া জিলাসমূহক সামৰি এটা পৰ্যায় কৰা হৈছিল আৰু মধ্য অসম আৰু নামনি অসমৰ বা পশ্চিম অসমৰ যিখিনি সমষ্টি আছে সেইসমূহক সামৰি 21 কেতিয়া হৈছিল 21 হৈছিল 27 মাৰ্চ 1 এপ্ৰিল আৰু 6 এপ্ৰিল এই তিনিটা পৰ্যায়ত হৈছিল কিন্তু এইবাৰ যেহেতু সন্মুখত ৰঙালী বিহু আছে এনে পৰিপ্ৰেক্ষিততে যে বিহুৰ পূৰ্বে নিৰ্বাচনী সকলো কাম কাজ সমাপন কৰাৰ কাৰণে তেওঁলোকে শাসক বিজেপিৰ তৰফৰ পৰা আহ্বান জনাইছে কংগ্ৰেছৰ তৰফৰ পৰা আহ্বান জনাইছে এনেদৰে বিভিন্ন ৰাজনৈতিক দলে এই ক্ষেত্ৰত তেওঁলোকে নিজৰ মতামত তেওঁলোকে অৰ্পণ কৰিছে যে যেতিয়া দেশৰ নিৰ্বাচন আয়োগ আহিছিল অসমলৈ পূৰ্ণাংগ নিৰ্বাচন আয়োগৰ ওচৰতো এই দাবী উত্থাপন কৰিছিলে অৱশ্যে এই ক্ষেত্ৰত দেশৰ নিৰ্বাচন আয়োগে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব কিন্তু যি নিৰাপত্তাৰ দিশৰ ক্ষেত্ৰত হওক কাৰণ প্ৰত্যেকখন জিলাৰ যিসমূহ বিধানসভা সমষ্টি থাকে সেই জিলা আয়ুক্তগৰাকীয়ে ৰিটাৰ্ণিং বিষয়াৰ দায়িত্বত থাকিব গতিকে তেওঁৰ অন্তৰ্গত যিসমূহ বিধানসভা সমষ্টি আছে তাৰ কাৰণে যি ধৰণৰ বিষয়া নিয়োগ কৰিব লাগে পৰ্যাপ্ত পৰিমাণে ইতিমধ্যে বিষয়া নিয়োগ কৰা হৈছে আৰু যেহেতু সন্মুখত নিৰ্বাচন আছে এই মই কিছু সময় পূৰ্বে উল্লেখ কৰিছোঁ যে 2025 চনৰ 17 নৱেম্বৰৰ পৰাই নিৰ্বাচনী প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু তেনে এক পৰিপ্ৰেক্ষিততে সকলো বিষয়া কৰ্মচাৰীৰ জৰুৰীকালীন অৱস্থাক বাদ দি সকলো ধৰণৰ ছুটি ইতিমধ্যে বাতিল কৰা হৈছে নিৰ্বাচনী কাম কাজত তেওঁলোকে 24/7 আৱাৰ্ছ সময় দিব লাগিব ইয়াৰ কাৰণে যি ধৰণৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব লাগে সেইসমূহ জিলাই ইতিমধ্যে প্ৰশিক্ষণ ইতিমধ্যে লোৱা হৈছে নহয় জানো সমগ্ৰ প্ৰক্ৰিয়া সম্পন্ন কৰা হৈছে যদিও ৰাজ্য এখন কিন্তু জিলা আপোনাৰ 35খন আৰু 35গৰাকী ৰিটাৰ্ণিং বিষয়ে এই নিৰ্বাচনী কাম কাজসমূহ পৰিচালনা কৰিব তাৰ তলত যি ধৰণৰ বিষয়া পলিং প্ৰিজাইডিঙৰ পৰা আৰম্ভ কৰি নিৰাপত্তাৰ ক্ষেত্ৰত অতিৰিক্ত নিৰাপত্তা বাহিনী নিশ্চিতভাৱে আহিব কাৰণ যেহেতু চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো নিৰ্বাচন আছে এনে এক পৰিপ্ৰেক্ষিততে দেশৰ এই 27খন ৰাজ্যৰ ভিতৰত কেৱল 5খন ৰাজ্যত যিহেতু হ'ব নিৰাপত্তাৰ ক্ষেত্ৰত বা নিৰাপত্তাৰক্ষী প্ৰেৰণৰ ক্ষেত্ৰত কেন্দ্ৰৰ কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় পশ্চিমবংগ আৰু অসমক কেন্দ্ৰ কৰি অতিৰিক্ত নিৰাপত্তা বাহিনী প্ৰেৰণ কৰিব আমি শুনিছিলোঁ নিৰ্বাচন আয়োগৰ যি বিষয়াৰ দল আহিছিল তেতিয়া নিৰাপত্তাৰ ক্ষেত্ৰত কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব তেওঁলোকে এটা কথা উল্লেখ কৰিছিল যে যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে সেয়া পদক্ষেপ গ্ৰহণ কৰা হ'ব যিহেতু পূৰ্বৰ যি অশান্ত উত্তৰ পূৰ্বাঞ্চল বা অশান্ত অসম তেনেধৰণৰ যি ধাৰণা আছিল সেই ধাৰণা এতিয়া সমূলি নাই আৰু সকলোৱে শান্তিপূৰ্ণভাৱে এই নিৰ্বাচন সম্পূৰ্ণ এতিয়া 126টা বিধানসভা সমষ্টিত একেলগে নিৰ্বাচন অনুষ্ঠিত কৰাটো বা এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাটো অসম্ভৱো নহয় কাৰণ আমি দেখিলোঁ বিগত বৰ্ষত বিহাৰত 243টা সমষ্টি দুটা পৰ্যায়ত ভোট গ্ৰহণ হৈ গৈছে এটা হয়তো 121টা আৰু এটাত 122টা গতিকে দুটা পৰ্যায়ত তেওঁলোকেও ভোট গ্ৰহণ সম্পন্ন কৰিছে বিহাৰ এনেকুৱা এখন ৰাজ্য য'ত নিৰ্বাচন বুলি ক'লে এইটো সাধাৰণ গুলীয়াগুলীৰ ঘটনা আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা সাধাৰণ কথা নহয় জানো গতিকে এইটো একেবাৰে অসম্ভৱ কিন্তু ৰাজনৈতিকভাৱেও মুকুট ৰয় মই প্ৰাঞ্জল বৰা মই আপোনালৈ যদি সেইটো প্ৰশ্ন উঠিলোঁ যে মুকুট ৰয়েও কৈছে যে কেনেধৰণৰ সুবিধা বা অসুবিধা আছে কিন্তু ৰাজনৈতিকভাৱে কিবা প্ৰভাৱ পৰিব নেকি এটা পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'লে স্বাভাৱিকতে এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'লে ৰাজনৈতিকভাৱে প্ৰভাৱ পৰাটো স্বাভাৱিক কথা কাৰণ আপুনি যদি চাই তেনেহ'লে নিৰ্বাচনৰ উজনি অসমত আমি ধৰি ল'লোঁ এতিয়া উজনি অসমত যদি আপুনি চাই তেনেহ'লে উজনি অসমত যেতিয়া নিৰ্বাচনটো অনুষ্ঠিত হ'ব তাত ভোটৰ হাৰটো কেনেধৰণৰ হ'ব তাত ভোটৰ হাৰটো হোৱাৰ পিছত মানুহৰ মনোবৃত্তিটো পোনপটীয়াকৈ কিছু পৰিমাণে অধ্যয়ন কৰিব পৰা যায় গতিকে সেই অধ্যয়ন কৰাৰ লগে লগে তাৰ যিটো বাগধাৰা এটা সৃষ্টি হ'ব সেই বাগধাৰাটো নামনি অসম বা উত্তৰ অসমলৈ আহিব উত্তৰ অসমলৈ অনাত যেতিয়া তেওঁলোক সফল হ'ব তেতিয়া সেই ট্ৰেইন এটা সেই ট্ৰেইনতে গুচি যায় গতিকে নিৰ্বাচন আয়োগে
তেওঁলোকে সেই কথাটো তেওঁলোকে সন্মুখত হয়তো তেওঁলোকে সেই কথাটো ভাবিছে যাতে কোনো এটা অঞ্চলৰ বাগধাৰা এটা আনি যাতে আন এটা অঞ্চলত জাপি দিব নোৱাৰে তেনেধৰণৰ এটা তেওঁলোকে চিন্তা চৰ্চা কৰিব পাৰে কিন্তু মানে ৰাজনৈতিক দলসমূহেও এই ক্ষেত্ৰত কিন্তু প্ৰচাৰৰ ক্ষেত্ৰতো যথেষ্ট প্লেন কৰিব লাগিব তেওঁলোকে এইবাৰ কাৰণ তেওঁলোকে পৰ্যাপ্ত সময় নাপাব সতৰ্ক হ'বই লাগিব কাৰণ আপুনি পৰ্যাপ্ত সময় নাপাব কিন্তু অসমৰ নিচিনা ৰাজ্যৰ ক্ষেত্ৰত নিৰ্বাচন অনুষ্ঠিত কৰাটোৰ ক্ষেত্ৰত এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব নিৰ্বাচন আয়োগে কৰিবলৈ নকৰে মই এতিয়া কৰিব নোৱাৰোঁ কিন্তু খুব কঠিন কাৰণ আপুনি চাব অসমখন এনেকুৱা এটা ভৌগোলিক এলেকাৰ মাজত আছে অসমখন যিটো এলেকা যদি স্পৰ্শকাতৰ আপুনি পশ্চিমবংগৰ নিচিনা এখন ৰাজ্য অসমৰ লগত সীমামূৰীয়া ৰাজ্য লাগি আছে আৰু পশ্চিমবংগত নিৰ্বাচনী হিংসা বিগত সময়ছোৱাত কেনেধৰণৰ হৈ আছে বা তাৰ পাছতো নিৰ্বাচনৰ প্ৰাকখনতো পশ্চিমবংগৰ পৰিৱেশ এতিয়া কেনেধৰণৰ সেই বিষয়সমূহ আহিব মণিপুৰৰ পৰিৱেশটো কেনেধৰণৰ হৈ আছে সেই বিষয়সমূহ তেওঁলোকে চাব লাগিব বাংলাদেশৰ পৰিৱেশটো কেনেধৰণৰ হৈছে সেই বিষয়সমূহ তেওঁলোকে চাব লাগিব নেপালৰ পৰিৱেশসমূহ কেনেধৰণৰ হৈছে সেই বিষয়সমূহ চাব লাগিব গতিকে সীমামূৰীয়া এখন ৰাজ্য অসমখন এটা গোটেই দেশৰ এটা অন্তিম কোণত অৱস্থিত এখন সীমামূৰীয়া ৰাজ্য সেই আন্তঃৰাষ্ট্ৰীয় সীমান্তই লাগিলে হ'ব ৰাজ্যিক দেশীয় যিসমূহ ৰাজ্য আছে ৰাজ্যসমূহ সীমামূৰীয়া সীমান্তই লাগিলে নহওক কিয় আটাইবোৰ সীমান্তই অত্যধিক স্পৰ্শকাতৰ অঞ্চল গতিকে এনে প্ৰেক্ষাপটত নিৰ্বাচন আয়োগে এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব নে দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব সেই কথাটো কিন্তু চাবলগীয়া হ'ব যদিও তেওঁলোকে এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব লৈছে সেই নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ যাওঁতে তেওঁলোকে কিমান পৰ্যায়ত তেওঁলোকে প্ৰস্তুতি চলাইছে সেই বিষয়টো চাব লাগিব অৱশ্যে দেশৰ নিৰাপত্তা বাহিনী অসমলৈ প্ৰেৰণ কৰাত কেন্দ্ৰীয় চৰকাৰে কোনো ধৰণৰ ত্ৰুটি নকৰে বুলি ইতিমধ্যে তেওঁলোকে স্পষ্ট কৰি দিছে সকলো প্ৰকাৰ নিৰাপত্তা বাহিনী তেওঁলোকে ইয়ালৈ প্ৰেৰণ কৰিব শান্তি শৃংখলা সম্পূৰ্ণৰূপে অটুট থাকিব অৱশ্যে অসমৰ প্লাছ পইণ্ট এইটোৱেই যে শেহতীয়া 5টা বছৰৰ আপুনি যদি পৰিক্ৰমাটো চাই তেনেহ'লে অসমত কোনো বিশেষ ডাঙৰ আইন শৃংখলাজনিত পৰিস্থিতি কোনো ধৰণৰ সৃষ্টি হোৱা নাই আৰু বিভিন্ন ধৰণৰ যিসমূহ উগ্ৰপন্থী সংগঠন আছিলে সকলোবোৰ উগ্ৰপন্থী সংগঠন মূল সুঁতিলৈ প্ৰায় উভতি আহিছে গতিকে অসমৰ আইন শৃংখলাজনিত পৰিস্থিতি এই মুহূৰ্তত যথেষ্ট পৰিমাণে শান্ত গতিকে নিৰ্বাচন আয়োগে হয়তো এই দিশটো চাব পাৰে তেওঁলোকে যে অসমৰ আইন শৃংখলাজনিত পৰিৱেশ যথেষ্ট পৰিমাণে শান্ত গতিকে এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰি নে কি নোৱাৰি এই বিষয়টো চাব তেওঁলোকে হয় যদি এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰি তেনেহ'লে কিন্তু চৰকাৰো যিসমূহ খৰচৰ কথা থাকে যিসমূহ তেওঁলোকে খৰচ কৰিবলগীয়া হয় কোষাগাৰৰ পৰা যিসমূহ ধন ওলাই ধনৰ ৰাহিও কিন্তু বহু পৰিমাণে ৰেহাই হয় বুলি ক'ব পাৰি নিশ্চয় মুকুট ৰয় আপুনি কি ভাবে যে এতিয়া চৰকাৰৰ এই ক্ষেত্ৰত যদি ৰাজ্য চৰকাৰৰ আমি কথা কওঁ নিৰ্বাচন এটা পৰ্যায়ত অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত অসুবিধা যথেষ্ট আছে এয়া লাগে আপুনি আৰ্থিকেই হওক বা আপুনি ধৰক মই প্ৰশাসনিক বিষয়টোৱে কওঁ কিন্তু কাৰণটো কি হ'ব পাৰে এই এপ্ৰ'চটোৰ মানস চাওক যে 2029 চনত সমগ্ৰ দেশব্যাপী সমষ্টি পুনৰ্গঠন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ এটা কথা চলি আছে আৰু প্ৰায় যদি সেয়াই হয় তেতিয়াহ'লে 3টা বছৰ পূৰ্বে এটা নিৰ্বাচন আৰু 3টা বছৰ পিছত আৰু আন এটা নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ যোৱাৰ লগে লগে নিৰ্বাচনী ব্যয়ৰ কথাটো যিটো সতীৰ্থ সাংবাদিক প্ৰাঞ্জল বৰাই উল্লেখ কৰিলে যদি নিৰ্বাচনী ব্যয় হ্ৰাস কৰিব লগা হয় তেতিয়াহ'লে পৰীক্ষামূলকভাৱে এই যিটো প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে যে এটা পৰ্যায়তে নিৰ্বাচন সমাপন কৰিব পাৰি নেকি তাৰ কাৰণে তেওঁলোকে যি ব্যৱস্থা গ্ৰহণ কৰিব বিচাৰিছে তাৰ অন্যতম কাৰণ হৈছে যে যদি 2029 চনত সমষ্টি পুনৰ্গঠন প্ৰক্ৰিয়া সম্পূৰ্ণ হয় তেতিয়াহ'লে অসমতো বিধানসভা সমষ্টিৰ সংখ্যা নিশ্চিতভাৱে বৃদ্ধি পাব তেনেস্থলত যদি সমষ্টিৰ সংখ্যা বৃদ্ধি পায় পৰৱৰ্তী যিসমূহ নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে সেইসমূহ নিৰ্বাচনৰ ক্ষেত্ৰতো নিৰ্বাচনী ব্যয়টো বৃদ্ধি পাই গৈ থাকিব গতিকে এনে পৰিপ্ৰেক্ষিতত তেওঁলোকে 126টা অৰ্থাৎ আপুনি কিছু সময় পূৰ্বে উল্লেখ কৰিছে যে বিহাৰ বিধানসভা নিৰ্বাচনৰ কথা দুটা পৰ্যায়তে তেওঁলোকে নিৰ্বাচন প্ৰক্ৰিয়া সম্পন্ন কৰিছিল গতিকে তেনে পৰিপ্ৰেক্ষিতত অসমত এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কোনো এই মুহূৰ্তত জটিলতা নাই নিৰাপত্তাৰ ক্ষেত্ৰত নিৰাপত্তাৰ দিশটোৰ ক্ষেত্ৰতো তেওঁলোকৰ যথেষ্ট যিকোনো ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেয়া ব্যৱস্থা গ্ৰহণ কৰা হৈছে সমান্তৰালকৈ নিৰ্বাচনী কাম কাজত ব্যস্ত কৰিবলগীয়া যিসমূহ বিষয়া পুলিং প্ৰিজাইডিঙৰ পৰা আৰম্ভ কৰি যিসমূহ বিষয়া নিয়োগ কৰিব লাগে সেয়া নিয়োগ কৰা হৈছে পৰ্যাপ্ত পৰিমাণে নিয়োগ কৰা হৈছে এটা ফেজে হওক বা দুটা ফেজে হওক সেই যিমানটা ফেজ নহ'লে সংশ্লিষ্ট জিলাৰ যিসকল বিষয়া কৰ্মচাৰী থাকে সেই জিলাখনৰ দায়িত্বত যিসকল থাকে সেইসকলকহে নিয়োগ কৰা হয় তেওঁলোকক এইটো সমষ্টিৰ পৰা আন এটা সমষ্টিত দ্বিতীয়বাৰৰ কাৰণে নিয়োগ কৰাৰ কোনো ব্যৱস্থা নাই গতিকে এই ধৰণৰ যি বিষয়া কৰ্মচাৰী নিয়োগ কৰিব লাগে সেয়া নিয়োগ কৰা ইতিমধ্যে সম্পন্ন হৈছে তেওঁলোকক দায়িত্ব দিয়া হৈছে দায়িত্ব অৰ্পণ কৰা হৈছে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে গতিকে এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ ক্ষেত্ৰতো কোনো জটিলতা নাই আৰু যে প্ৰথম
পৰ্যায়ত কোনে কাৰ পক্ষত ভোট দিলে, দ্বিতীয় পৰ্যায়ত কোনে কাৰ পক্ষত ভোট দিলে, এই ধৰণৰ যিটো বিজ্ঞাপন প্ৰকাশ কৰাৰ যিটো প্ৰৱণতা ৰাজনৈতিক দলসমূহৰ, সেই প্ৰক্ৰিয়া এইবাৰ হয়তো কৰিব নোৱাৰিব ৰাজনৈতিক দলসমূহে। গতিকে সম্ভাৱ্য এটা তাৰিখৰ কথাও চৰ্চা চলি আছে যে 9 এপ্ৰিলতে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ যথেষ্ট সম্ভাৱনা আছে। সেয়া জানিবলৈ আমি আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী। অসমত কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব, দেশৰ নিৰ্বাচন আয়োগে যে যেতিয়া সংবাদমেল সম্বোধন কৰিব তাৰ লগে লগে এই কথাটো স্পষ্ট হ'ব আৰু লগে লগে নিৰ্বাচনী আচৰণবিধিও ৰাজ্যত বলবৎ হ'ব। ইয়াৰ লগে লগে আজি যিসমূহ মুখ্যমন্ত্ৰীকে ধৰি অন্যান্য মন্ত্ৰীসকলৰ যি কাৰ্যসূচী আছিল বিয়লিৰ ভাগত, সেই সকলো কাৰ্যসূচী আগুৱাই নিয়া হৈছে। গতিকে 4 বজাৰ লগে লগে যেতিয়া সংবাদমেল আৰম্ভ হ'ব, সংবাদমেল আৰম্ভ হোৱাৰ পাছতে সমগ্ৰ ৰাজ্যত নিৰ্বাচন আচৰণবিধি বলবৎ হ'ব আৰু ইয়াৰ লগে লগে যিসমূহ নিৰ্বাচন আচৰণবিধিৰ বলবৎ হোৱাৰ সময়ত যি আঁচনি ৰূপায়ণকে আদি কৰি বা বিভিন্ন ঘোষণা কৰাৰ ক্ষেত্ৰত চৰকাৰৰ কিছু জটিলতা থাকিব। তেনে এক পৰিপ্ৰেক্ষিততে বিভিন্ন কাৰ্যসূচী 2 বজাৰ বা 3 বজাৰ ভিতৰতে তেওঁলোকে সম্পন্ন কৰাৰ কাৰণে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু যদি আমাৰ হাতত পৰা তথ্য যদি ভুল নহয় তেতিয়াহ'লে হয়তো অহা 9 এপ্ৰিলতে বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ যথেষ্ট সম্ভাৱনা আছে। অৰ্থাৎ আমি যদি চাবলৈ যাওঁ অসমীয়াৰ যি বাপতি সাহোন বিহু, বহাগ বিহুৰ পূৰ্বেই এইবাৰ নিৰ্বাচন এটা পৰ্যায়ত সম্পন্ন হৈ যাব। কিন্তু যদিহে শুনি থকা খবৰবোৰ সত্য হয়, কিন্তু তথাপিও এতিয়া নিৰ্বাচন আয়োগৰ সংবাদমেললৈ সকলোৱে অপেক্ষা কৰিছে। মই অলপ সময় এটা বিৰতি এইখিনিতে বিৰতি পিছত পুনৰ উভতি আহিম। কিন্তু এইখিনিতে জনাই থৈ দিওঁ যে আৰু প্ৰায় 2 মিনিট 3 মিনিট সময় বাকী, তাৰ পাছত নিৰ্বাচন আয়ুক্তই এই সংবাদমেল সম্বোধন কৰিব আৰু তাৰ পাছত এই স্পষ্ট হ'ব যে 5 ৰাজ্য অসম, কেৰালাম, পুডুচেৰী, তামিলনাডু আৰু ৱেষ্ট বেংগল, পশ্চিমবংগ, এই 5 ৰাজ্যৰ নিৰ্বাচনৰ দিনসমূহ কেতিয়া কেতিয়া হয়। এটা বিৰতিৰ পাছত। 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব, ক'ত ওলাইছে চাকৰি, কেনেকৈ আবেদন কৰিব, APSCৰ ষ্টাডি মেটেৰিয়েল, PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ। প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি, লগতে অভিজ্ঞ শিক্ষক, কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ। আপুনি সংগ্ৰহ কৰিলেনে? আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত। ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব, ক'ত ওলাইছে চাকৰি, কেনেকৈ আবেদন কৰিব, APSCৰ ষ্টাডি মেটেৰিয়েল, PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ। প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি, লগতে অভিজ্ঞ শিক্ষক, কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ। আপুনি সংগ্ৰহ কৰিলেনে? আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত। ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব, ক'ত ওলাইছে চাকৰি, কেনেকৈ আবেদন কৰিব, APSCৰ ষ্টাডি মেটেৰিয়েল, PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ। প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি, লগতে অভিজ্ঞ শিক্ষক, কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ। আপুনি সংগ্ৰহ কৰিলেনে? আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত। ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স। কেনেকৈ পঢ়িব, কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে, কি বিষয়ত গুৰুত্ব দিব,
ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব পুনৰ উভতি আহিছোঁ আৰু ইতিমধ্যেই 4 বাজিছে আৰু নিৰ্বাচন আয়ুক্ত সংবাদমেলত বহিছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ লৈ যাবলৈ বিচাৰিছোঁ সংবাদমেললৈ On mute mode, please. I welcome you all to the press conference of the Election Commission of India as we gather here for the announcement of poll dates for the general elections to the legislative assemblies of Assam, Kerala, Puducherry, Tamil Nadu and West Bengal. We have amongst us the Honorable Chief Election Commissioner Shri 𝐒𝐇𝐻𝐿 sir, Honorable Election Commissioner Dr. �សុખબીરસિંહ સંધુ sir, Honorable Election Commissioner Dr. 𝐕𝐵𝐴𝐒𝐿 જોશી sir, Senior DECs Shri Manish Garg, Shri 𝐺ज्ञानेश भारती, Dr. Pawan Kumar Sharma, DEC Shri Bhanu Prakash Yeturu and DG IT Dr. Seema Khanna. Now may I request the Honorable Chief Election Commissioner Shri 𝐺ज्ञानेश sir to share his thoughts with you and announce the dates of polling. Sir. My dear electors of Assam, Kerala, Puducherry, Tamil Nadu and West Bengal, during the past few days, the Commission visited all the poll-bound states for reviewing the preparedness for the ensuing assembly elections. During these visits, the Commission met all the recognized political parties and received their suggestions. The Commission also met the district electoral officers, the SPs, the IGs, the DIGs, and nodal officers of all the enforcement agencies. The Commission also had meetings with the chief electoral officers, chief secretaries and DGPs of the respective states and union territories. The Commission also facilitated the BLOs for doing an excellent work for the SIR. The Commission also interacted with the young and first-time voters and also our sweep icons who are engaged in voter awareness activities. As all of you are aware, these 5 states and UTs represent distinct geographical and cultural landscapes of India. These elections represent not only a democratic exercise, but also the cultural richness of India and truly reflect the unity and diversity of our nation. Pure electoral rolls are the bedrock of any democracy. With this objective, the special intensive revision is being conducted as per Article 326 of the Constitution to ensure that no illegible elector is left out, while no ineligible person is included in the electoral rolls. I congratulate all the booth level officers, assistant electoral registration officers, district election officers, and all election officials who were involved in this work for ensuring its smooth conduct and completion. It has been a massive democratic exercise. Around 17.4 crore electors are going to participate in these elections, an exercise of continental scale and proportionality. To give you a feel of numbers, 17.4 crore electors roughly also comprise the continent of Australia, France, South Africa, Germany and Canada. We will also see our guests
from more than 20 countries from their electoral commissions who will be visiting these elections for witnessing the festive celebrations, the transparent and efficient celebrations of elections in India. The Commission, along with lakhs of election officials and security personnel, is committed for ensuring free, fair, transparent, accessible, and peaceful elections. Election Commission of India is also prepared to welcome each and every voter to their polling stations and provide them with a pleasant and comfortable voting experience. I would also like to make a special appeal to our youth and the first-time voters. My dear friends, you are about to step into one of the most important responsibilities of your life, exercising your democratic right, the right to vote. I urge you to participate enthusiastically in this great democratic exercise and cast your vote with pride, responsibility, and confidence. Your vote is your choice in shaping the future of your state and the nation. Elections in India are the festival of democracy. Chunav ka parv, hum sab ka garv. This festival of democracy belongs to every citizen, every elector of India. Before announcing the schedule of elections, I would like to present before you a brief PPT which will entail the details of these coming elections. The festival of elections, our pride, is going to be held in the state of Assam, Kerala, Tamil Nadu, West Bengal, and the Union Territory of Puducherry. The total electors are 17.4 crores, and the assembly constituencies are 824. The number of polling stations is roughly 2.19 lakhs, and the electoral machinery would consist of roughly 25 lakh personnel. To give you an overview, the end of term of Assam Assembly is on 20th of May, Kerala 23rd of May, Puducherry 15th of June, Tamil Nadu 10th of May, and West Bengal 7th of May. To give you a little overview of the electors, Assam, as per the final list, would be roughly 2.5 crores, Kerala 2.7 crores, Puducherry 9.44 lakhs, Tamil Nadu 5.67 crores, and West Bengal, the final list on 20th February comprises of 6.44 crores, and the learned judges, after their adjudication, whatever supplementary list comes, they shall be added. To give you a feel of the category of our electors, we have more than 100 years of age centenarians in Assam, Kerala, even Puducherry, Tamil Nadu, and West Bengal. The 85 plus years of age electors are also good in number. Our Divyang Bhai and Bhai Behan, the first time electors, the electors from 20 to 29 years of age, and service electors. These are statistics which will be circulated to you. A total number of 2.18 lakh polling stations shall be set up. Majority of them will be in rural areas. Average per elector is between 750 to 850, less than 900 in any case. The model polling stations will be set up in all the states and UTs, and there will be specially women-managed polling stations. Webcasting shall be 100% in all the polling stations, and there will be Divyang brothers and sisters managed polling stations as well. The electoral exercise in India is one of the largest and most unique exercise in the world.
For example, in Assam, the polling teams undertake arduous journey of 50 to 60 kilometers from Majuli via ferry and road, cross Brahmaputra River, and finally reach the remote Dhanegana polling station where 248 electors are there, and they reach there by tractor in the end. Similarly, in Kerala, Edamalgudi has around 693 electors, a tribal area of Idukki district, where the polling officials reach by completing 30 kilometers of journey through rugged off-road terrain by specified vehicles and followed by 8-kilometer trek by foot. Similarly, in Assam, West Bengal, in Alipurduar district, polling teams trekked through the Buxa Tiger Reserve Hills to reach the polling booths of 759 electors. And similarly, in Tamil Nadu, Varusanath Hills, in Theni district, polling officers travel 3 hours across difficult terrain to reach 5 electors. Puducherry also, in its Chidambaram Pillai schools, once a French colony, was designated model polling stations, which has 2 polling stations of 722 and 651 electors. A total of 25 lakh election officials shall be deployed across 5 states and union territory, out of which 15 lakhs will be polling personnel, 8.5 lakh security personnel, 49,000 micro-observers, 1,444 observers, 40,000 counting officials, 21,000 sector officers, and 15,000 micro-observers for counting as well. The voter awareness campaign has progressed well, the maximum of which came through the special intensive revision enumeration forms. Apart from that, the Election Commission itself, the Chief Electoral Officers, and our sweep icons have penetrated deep with the substantial range and depth to reach each and every voter. For EVM awareness, various camps have been organized at the district level and even at the returning officers level to ensure that the transparency, the efficiency, and the information dissemination regarding this transparent electronic voting machines reaches the grassroots. The EVM awareness is Assam, Kerala, Puducherry, Tamil Nadu, and West Bengal. More than 717 demonstrations centers were set up. Polling stations through mobile distribution vans were set up. People participated in EVM awareness, which is roughly more than 28 lakhs. And people who tried mock polls also, the hands-on on EVMs, were more than 25 lakhs. In order to ensure a pleasant voting experience, the Election Commission has issued directions that in every polling stations there shall be provisions for drinking water, toilets, signages, ramps, wheelchairs with volunteers, help desks, voter facilitation centers, sufficient lighting inside the voting compartment with adequate shade shall be there in all the polling stations. Special care shall be taken for all our respected senior citizens and Divyangjan. The polling station shall be on the ground floor. There shall be ramps. They have priority in voting. For seating arrangements, special benches shall be put up. They can also apply for home voting, and sufficient transport facility also will be available to our respected senior citizens and persons with disabilities. During the recent 12 months, the Election Commission of India has taken more than 30 new initiatives to ensure that elections are more transparent, the experience to the electors is
much more pleasant, and all the stakeholders get all the necessary information as soon as possible. The first one of them has been the special intensive revision, which ensures, in accordance with Article 326 of the Constitution, that no eligible voter shall be excluded, while at the same time no ineligible person should be included. Amongst the new initiatives, just outside the gate of the polling station, an elector can go, deposit his or her mobile, go and vote inside and come out and collect the mobile and go back. In order to identify the candidate to whom the elector wants to select, there shall be colored photograph of all the candidates on the EVMs. In order to ensure that there are no long queues, not more than 1,200 electors shall be there in any polling station. The candidate booths can be set up just outside 100 meters of the polling station, and the voter information slip will have a clear number mentioning the voter's polling station, its number, and his part and serial number. Amongst the other new initiatives, one major initiative has been that all the applications of Election Commission of India now are under one app, which is applicable on mobile, available on mobile, and it is called as ECI Net. All the necessary information across all the stakeholders is available, whether it is your EPIC card, whether it is your polling station, whether it is about the candidate, whether it is about the affidavits of the candidate, whether it is about the progress of polling which is taking place, or whether it is about counting. There shall be 100% webcasting to ensure transparency in each and every polling station. The presiding officers of every polling station shall input the number of votes cast after every 2 hours to ensure that voting percentages which are being relayed through the media to the public at large is by and large accurate. And at end of the poll, whatever the figures are there in 17C, accordingly the percentage is also displayed without any further delay. All the booth level officers have been given identity cards so that our electors and the households can identify them easily. And since our electoral staff has been working very hard, their remunerations were also increased. ECI Net, as I mentioned, will be containing all the 40 different applications integrated in a seamless manner. In another initiative to enhance transparency, the postal ballots will be counted 2 rounds before the EVMs. Similarly, all the statistics relating to the elections shall be available through ECI Net itself within 72 hours of counting being over. In case of any difference because of typographical errors between 17C, which is given at the polling stations, to all the polling agents who are present, and the EVM count, if there is a difference, the VVPATs of that EVM shall mandatorily be counted. Similarly, after the counting is over, the losing candidate can prefer, after prescribed payment of fee, checking of the EVM along with VVPAT counting. In order to ensure that the entire process is done similarly at all the polling stations, a gigantic training effort has been undertaken by the Election Commission of India by training officers right down to booth level officers by the Commission itself. The booth level agents were also trained, of course the police officers, the DEOs, the communication officers, and this capacity building exercise had been piloted by India International Institute for Democracy and Election Management, IIIDM, which is run by the Election Commission of India. Election Commission of India also trains officers of more than 100 countries concurrently.
In order to have a substantial dialogue and engagement with the stakeholders, the Commission adopted a consultative and collaborative approach by which more than 4,700 all-party meetings were held by all the returning officers, DEOs and CEOs of this country. Similarly, the Election Commission of India also invited all the national and state level political parties to have such meetings, and more than 28 such meetings have already taken place. There has been national conference with legal councils and interactions with field level beneficiaries, that is booth level officers, EROs, DEOs during the state visits. There have been other host of new initiatives which have been mentioned here, totaling to number 30. These slides will be there, and the Commission has been extremely proactive, transparent, efficient and consultative in its approach to ensure that the experience of election is much, much more pleasant to our prime stakeholder, that is the elector. Considering that India has been the mother of democracies and the largest of them all, with the most transparent elections taking place, the international idea is now currently being chaired by India. We also held an international conference with more than 70 countries. Next. Where the chief electoral officers from those countries has participated recently. Commission had review visits to all these 5 states/UT and met all the officers, as I had mentioned earlier, including our foot soldiers, that is our booth level officers. Clear directions have been issued to all the enforcement agencies, nearly 24 of them, that elections in these states and UT shall be inducement free and violence free. Directions have been issued to the collectors and the SPs that they have to act with complete impartiality and enforce the rule of law. The observers which will be visiting the states, their details should be made public, and any fake news on social media should be strictly monitored and necessary action taken. Shall we move to the poll shilling announcements now? Next. All 126 assembly constituencies for Assam, the polling shall be just in one phase, and the polling shall take place on 9th of April, Thursday, 2026. The counting shall be on 4th of May. All 140 assembly constituencies of Kerala shall also go for polling on 9th April, that is Thursday, and counting shall be on the same day, that is 4th May 2026. Puducherry also will go along with Assam and Kerala. The date of poll is 9th April and the counting will be 4th of May. Tamil Nadu. Tamil Nadu, all 234 assembly constituencies will go for poll on 23rd of April in one phase, and the counting shall be on the same day for all the 5 states/UT, that is 4th of May 2026. West Bengal. West Bengal, the 294 assembly constituencies, the polling shall be held in 2 phases. In the first phase, 152, and the second phase, 142. The date of poll shall be 23rd of April and 29th of April. And the counting shall be together for all, that is 4th of May 2026.
There will be 8 by-elections also. That is Goa, Gujarat, Karnataka, Maharashtra, Nagaland and Tripura. The name of the constituencies are mentioned here and the reasons which will be circulated to you. And the schedule would be that the assembly constituencies for Goa, Karnataka, Nagaland and Tripura will be held, the polling will be held on 9th of April, and for the assembly constituencies of Gujarat and Maharashtra on 23rd. The counting shall be on 4th of May for all the cases. Thank you. Now we shall begin with the question answer session. I'll request all of you to introduce yourselves and your organization before you ask the question. I'll also request you to ask one question per person and kindly do not repeat the questions. We shall be taking questions in groups of 5, after which the Honorable Chief Election Commissioner shall respond to that, and then we go on to the next round of questions. 6, 40, 94, 25. Hello. 3. जी मेरा सवाल है एबीपी न्यूज़ से मैं मोहित दुबे हूं सर सामने 40 नंबर सर मेरा सवाल आपसे ये है कि पिछली बार पश्चिम बंगाल विधानसभा चुनाव 8 चरणों में कराया गया था और इस बार आप 2 चरणों में करवाने जा रहे हैं। इसके पीछे क्या रीज़न है? क्या आपने ऐसी तैयारी कर ली कि 2 ही चरणों में आप करवाने जा रहे हैं? और एक इसी से संबंधित दूसरा सवाल है कि तमाम विपक्षी दल जो हैं, अपोजिशन जो हैं, वो आप पे निशाना साधते हुए नजर आ रहे हैं। आप पे आरोप ये लगाते हैं कि आप भारतीय जनता पार्टी के लिए काम कर रहे हैं, तो उन विपक्षी दलों को आप क्या जवाब देंगे? और आप इकलौते मुख्य चुनाव आयुक्त हैं जिसके खिलाफ लोकसभा राज्यसभा में महाभियोग का नोटिस भी दिया गया है, तो आप जो नोटिस दिया गया है उसको लेकर आप क्या जवाब देंगे? थैंक यू सर। दिस साइड हर्षा फ्रॉम रिपब्लिक। My first question, sir. Earlier this week, you had sought the list of police officials during whose presence the. আৰু এই মুহূৰ্তত আমি জনাবলৈ বিচাৰিছোঁ ডাঙৰ খবৰ যিটো আসলতে প্ৰেডিকশ্যন আছিলে বা যি ধৰণৰ সম্ভাৱনীয়তা ব্যক্ত কৰা হৈছিল সেয়াই হ'ল অসমত এটা পৰ্যায়ত 126টা সমষ্টিত এইবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব, ভোট গ্ৰহণ অনুষ্ঠিত হ'ব। ইতিমধ্যেই মুখ্য নিৰ্বাচন আয়ুক্ত জ্ঞানেশ কুমাৰে ঘোষণা কৰিছে অসমত 9 এপ্ৰিলত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ আৰু 4 মে'ত ঘোষণা হ'ব ফলাফল। আমি এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাইছোঁ, এটা ব্ৰেকিং নিউজ আপোনালোকক যিসকলে এই মুহূৰ্তত টেলিভিছন স্ক্ৰীণত বহিছে আমি জনাইছোঁ অসমৰ যিটো নিৰ্বাচনক লৈ চৰ্চা চলি আছিল যে এইবাৰ কেইটা পৰ্যায়ত নিৰ্বাচন হ'ব আৰু যি সম্ভাৱনীয়তা ব্যক্ত কৰি থকা হৈছিল সেয়াই হ'ল অসম বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে 9 এপ্ৰিলত হ'ব অসম বিধানসভাৰ নিৰ্বাচন। এটা পৰ্যায়তেই এইবাৰ অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব, এটা পৰ্যায়ত এইবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। মনোনয়ন দাখিলৰ অন্তিম দিন হৈছে 23 মাৰ্চ ঘোষণা কৰিছে মুখ্য নিৰ্বাচন আয়ুক্তই। মনোনয়ন দাখিলৰ অন্তিম দিন 23 মাৰ্চ আৰু 9 এপ্ৰিলত নিৰ্বাচন অনুষ্ঠিত হ'ব, ভোট গ্ৰহণ অনুষ্ঠিত হ'ব। 4 মে'ত ভোট গণনা অৰ্থাৎ ফলাফলৰ দিন। এই দুটা তাৰিখ এইবাৰ মনত ৰাখিলে হ'ব অসমৰ যিসকল ভোটাৰ বা অসমৰ জনতাই 9 এপ্ৰিলত অসমত ভোট গ্ৰহণ আৰু 4 মে'ত ফলাফল ঘোষণা হ'ব। আমি এই মুহূৰ্তত জনাইছোঁ আপোনালোকক বিগ পলিটিকেল ব্ৰেকিং। পশ্চিমবংগতো 2টা পৰ্যায়ত হ'ব নিৰ্বাচন। পশ্চিমবংগত বিগত নিৰ্বাচনৰ 8টা পৰ্যায়ত হৈছিল, এইবাৰ 2টা পৰ্যায়ত 23 আৰু 29 এপ্ৰিলত পশ্চিমবংগত ভোট গ্ৰহণ। তামিলনাডুত এটা পৰ্যায়ত 23 এপ্ৰিল, কেৰালামত 9 এপ্ৰিল এটা পৰ্যায়ত ভোট গ্ৰহণ হ'ব। আটাইকেইখন ৰাজ্যৰেই ভোট গণনা 4 মে'ত অৰ্থাৎ ফলাফল ঘোষণা হ'ব 4 মে'ত। 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে। অসমত 9 এপ্ৰিল এটা পৰ্যায়ত ভোট গ্ৰহণ অনুষ্ঠিত হ'ব। মনোনয়ন দাখিলৰ অন্তিম দিন 23 মাৰ্চ ঘোষণা কৰিছে মুখ্য নিৰ্বাচন আয়ুক্তই।
আৰু সমান্তৰালকৈ আমি জনাবলৈ বিচাৰিছোঁ আপোনালোকক পশ্চিমবংগত এইবাৰ দুটা পৰ্যায়ত মাত্ৰ দুটা পৰ্যায়ত হ'ব ভোটগ্ৰহণ 23 আৰু 29 এপ্ৰিলত পশ্চিমবংগত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব ইয়াৰ সমান্তৰালকৈ তামিলনাডুত 23 এপ্ৰিল কেৰালামত 9 এপ্ৰিলত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ আৰু আটাইকেইখন 5 ৰাজ্যৰ ভোট গণনা অৰ্থাৎ ফলাফল ঘোষণা হ'ব 4 মে তাৰিখে ইয়াৰ পাছত এই জল্পনা কল্পনা আৰম্ভ হৈ গৈছে কাৰণ এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ লগে লগে চৰকাৰ প্ৰশাসনে বহুকেইটা দিশ গুৰুত্ব সহকাৰে ল'ব লাগিব বা বহুকেইটা দিশ ইতিমধ্যেই তেওঁলোকে নিৰীক্ষণ কৰিব লাগিব নিৰীক্ষণত ৰাখিব লাগিব বহুকেইটা দিশ নিৰীক্ষণত তেওঁলোকে ৰাখি এইবাৰ নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব ইতিমধ্যে আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুট ৰয় আৰু আমাৰ ব্যুৰো চিফ প্ৰাঞ্জল বৰা দুয়োগৰাকীয়ে ব্যক্ত কৰিছিল যে এটা পৰ্যায়ত এইবাৰৰ ভোট গ্ৰহণ যদি হয় তেতিয়াহ'লে ইয়াৰ কাৰণটো কি হ'ব পাৰে বা কি ধৰণৰ ব্যৱস্থাপনা হ'ব পাৰে কি ধৰণৰ তৎপৰতা ৰাজ্য চৰকাৰে আৰু প্ৰশাসনে ল'বলগীয়া হ'ব পাৰে ইয়াৰ পাছত কি ধৰণৰ চেলেঞ্জেছ বা প্ৰত্যাহ্বান থাকিব পাৰে এটা পৰ্যায়ত ভোট গ্ৰহণ কৰিবলৈ হ'লে 126টা সমষ্টিত ভোট গ্ৰহণ একেলগে এটা দিনত যথেষ্ট মেন পাৱাৰৰ প্ৰয়োজন হ'ব যথেষ্ট সামৰিক শক্তিৰ প্ৰয়োজন হ'ব প্ৰশাসনৰ যি তৎপৰতা সেয়া প্ৰয়োজন হ'ব গতিকে স্বাভাৱিকতেই ৰাজ্য চৰকাৰ অৱশ্যে কম বেছি পৰিমাণে বা হয়তো প্ৰশাসন কম বেছি পৰিমাণে সাজু হৈ আছিল কাৰণ হয়তো তেওঁলোকে ইংগিত পাইছিলেই গতিকে প্ৰাঞ্জল বৰা যিটো আমি আলোচনা কৰি আছিলোঁ কাৰ্যত সেয়াই হ'ল এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব অসমত 9 এপ্ৰিলত ভোটগ্ৰহণ 4 মেত ফলাফল ঘোষণা প্ৰাঞ্জল চাওক মানস 9 এপ্ৰিলত নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি ইতিমধ্যে নিৰ্বাচন আয়োগে ঘোষণা কৰিছে 4 মেত ফলাফল হ'ব গতিকে 4 মেত যেতিয়া ফলাফল হ'ব এটা দীৰ্ঘ সময় প্ৰায় এটা মাহ দিন আমি ফলাফললৈ অপেক্ষা কৰিব লাগিব কাৰণ যেতিয়া প্ৰাঞ্জলৰ সৈতে হয়তো সংযোগ বিচ্ছিন্ন হৈছে আমি আকৌ এবাৰ প্ৰাঞ্জলৰ সৈতে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰি আছোঁ কাৰণ প্ৰাঞ্জলে কৈছে ইতিমধ্যে যে কি ধৰণৰ সমস্যা হ'ব পাৰে যে যদিহে এটা পৰ্যায়ত অনুষ্ঠিত হ'ব কিন্তু যিটো তেওঁ ক'লে যে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পৰা এতিয়ালৈকে যিটো জল্পনা কল্পনা চলি আছিল সেইখিনিয়ে হ'ল প্ৰাঞ্জল এতিয়া প্ৰায় এটা মাহ মাজত বাকী ভোট গ্ৰহণৰ পৰা ফলাফল ঘোষণালৈ তাকে মানসক প্ৰায় এটা মাহ বাকী আছে থাকিব আমি অপেক্ষা কৰিব লাগিব ভোট গ্ৰহণৰ পৰা ফলাফললৈকে দীঘলীয়া সময়ছোৱা কাৰণ পশ্চিমবংগৰ যিটো নিৰ্বাচন অনুষ্ঠিত হ'ব সেই পশ্চিমবংগৰ নিৰ্বাচন সম্পূৰ্ণৰূপে সমাপ্ত হোৱাৰ পাছতে অসমৰ নিৰ্বাচনৰ ফলাফলটো ঘোষণা কৰিব লাগিব সেই ঘোষণা কৰিব পাৰিব গতিকে তেতিয়ালৈকে অসমে অপেক্ষা কৰিব লাগিব নিৰ্বাচনী ফলাফল কি হ'ব নহ'ব আৰু আমি সেই তেতিয়াহে গম পোৱা যাব যে কেনেধৰণৰ ফলাফলটো হ'ব কিন্তু এটা পৰ্যায়ত যিহেতু নিৰ্বাচন অনুষ্ঠিত হ'ব অসমত সেই এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ লগে লগে যিটো নেগেটিভ মই পূৰ্বতে কৈছিলোঁ যে যিটো নেগেটিভ সৃষ্টি কৰিবলৈ ৰাজনৈতিক দলবোৰে চেষ্টা কৰে সেই নেগেটিভটো কিন্তু সৃষ্টি কৰিবলৈ তেওঁলোকে কিছু পৰিমাণে অসুবিধাৰ সন্মুখীন হ'ব বা নেগেটিভটো সৃষ্টি কৰিব নোৱাৰিব গতিকে নিৰ্বাচন আয়োগে সেই চিন্তাধাৰাটো কৰিয়ে হয়তো অসমত এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিলে কিন্তু পৰৱৰ্তী সময়ত দেখা যাব ইয়াৰ ফলাফলটো কেনেধৰণৰ হয় কাৰণ অসমত নিৰ্বাচন এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ লগত কেইবাটাও ইয়াত প্ৰসংগ জড়িত হৈ আছে কাৰণ জুবিন গাৰ্গৰ প্ৰসংগটোৰ পৰা আৰম্ভ কৰি বিহুলৈকে এই গোটেই বিষয়সমূহ অসমৰ ক্ষেত্ৰত জড়িত হৈ আছে গতিকে সেইবাবেও হয়তো নিৰ্বাচন আয়োগ আৰু ৰাজনৈতিক পশ্চিমবংগতো এবাৰ কিন্তু তেওঁলোকে মাত্ৰ দুটা ফেজতে এই নিৰ্বাচন অনুষ্ঠিত কৰিব পশ্চিমবংগৰ নিচিনা এটা বৃহৎ এখন ৰাজ্যটো স্বাভাৱিকতে পশ্চিমবংগৰ এখন বৃহৎ ৰাজ্যত দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ তেওঁলোকে সিদ্ধান্ত লৈছে যদিও সেয়া কিমান দূৰ ফলপ্ৰসূ হ'ব বা কেনেধৰণে নিৰ্বাচন অনুষ্ঠিত কৰিব সেই কথাটো এতিয়া কৈ দিব নোৱাৰে কিন্তু অসমৰ ক্ষেত্ৰত এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ লৈছে তেওঁলোকে এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰি তেওঁলোকে যদিও অসমৰ আইন শৃংখলা জনিত গোটেই পৰিৱেশটো শান্ত বুলি ক'ব বিচাৰিছে বা গোটেই পৰিৱেশটো শান্তি বুলি দেখুৱাব বিচাৰিছে তথাপিও কিন্তু ইয়াত যিসমূহ আপুনি যদি চাই তেনেহ'লে ৰাজনৈতিক ইছ্যু যিসমূহ আছে ইছ্যুবোৰ কিন্তু যথেষ্ট পৰিমাণে অলপ স্পৰ্শকাতৰ ইছ্যু কিছুমান অসমতো আছে গতিকে সেই স্পৰ্শকাতৰ ইছ্যুসমূহেও যদি কোনো ধৰণৰ
সমস্যাৰ সৃষ্টি কৰিব নোৱাৰে তাৰ বাবেও কিন্তু ৰাজ্য চৰকাৰে তেনেধৰণৰ এটা পদক্ষেপ লৈছিলে সেই বিষয়সমূহ ৰাজ্য চৰকাৰে সন্মুখত দেখিছিলে হয়তো সেই দেখা পাই হয়তো তেওঁলোকে নিৰ্বাচন আয়োগক অনুৰোধ জনাইছিল যাতে এটা পৰ্যায়তে নিৰ্বাচনটো অনুষ্ঠিত হ'ব লাগে তাৰ দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'লে যিসমূহ চলন্ত সমস্যাই ৰাজনৈতিক দলসমূহক সমস্যাত পেলাব সেই সমস্যাটো নিশ্চয় বিভিন্ন কাৰক জড়িত হৈ থাকিব পাৰে প্ৰাঞ্জল মই এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম মুকুট ৰয়ৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত মুকুট ৰয়ে আলোচনা কৰি থকা ধৰণেই এটা পৰ্যায়ত ভোট গ্ৰহণ হ'ব অসমত গতিকে এই প্ৰত্যাহ্বানো ডাঙৰ ৰাজ্য চৰকাৰৰ সন্মুখত প্ৰশাসনৰ সন্মুখত তেওঁলোকক হয়তো বৃহৎ সংখ্যক মেন পাৱাৰৰো প্ৰয়োজন হ'ব সামগ্ৰিকভাৱে এটা পৰ্যায়ত এই ভোট গ্ৰহণৰ পাছতেই কি চেঞ্জেছ বা তেওঁলোকে সাল সলনিৰ প্ৰয়োজন হ'ব পাৰে হয় মানাছ যেহেতু পূৰ্ব পৰিকল্পনা অনুসৰি এটা পৰ্যায়ত নিৰ্বাচনৰ দিন ঘোষণা কৰিলে দেশৰ নিৰ্বাচন আয়োগে কাৰণ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পূৰ্বে দেশৰ নিৰ্বাচন আয়োগে দুটা পৰ্যায়ত ইতিমধ্যে অসম ভ্ৰমণ কৰি গৈছে প্ৰথম পৰ্যায়ত যি উপ নিৰ্বাচন আয়ুক্তৰ নেতৃত্বত এটা দল আহিছিলে আৰু সেই দলটোত মূলতঃ যিখিনি যে বিষয়া পৰ্যায়ৰ বিষয়া থাকে সেই বিষয়া পৰ্যায়ৰ উপায়ুক্তৰ দলটো আহি প্ৰথম পৰ্যায়ত তেওঁলোকে যিসমূহ মুখ্য নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ৰ প্ৰাধিকাৰী আছে তথা জিলা আয়ুক্তসকলৰ লগত তেওঁলোকে মত বিনিময় কৰিছিল জিলা আৰক্ষী অধীক্ষকসকলৰ লগত তেওঁলোকে মত বিনিময় কৰি এই সমগ্ৰ দিশটো পৰ্যালোচনা কৰিছিল তাৰ পৰৱৰ্তী পৰ্যায়ত দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত জ্ঞানেশ কুমাৰৰ নেতৃত্বত পূৰ্ণাংগ নিৰ্বাচন আয়োগ অসমলৈ আহিছিল আৰু সেই সময়ছোৱাত বিভিন্ন ৰাজনৈতিক দলৰ লগত তেওঁলোকে মত বিনিময় কৰিছিল প্ৰথমবাৰৰ কাৰণে তেওঁলোকে BLOসকলৰ লগত মত বিনিময় কৰিছিল আৰু যি পৰৱৰ্তী পৰ্যায়ত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান আৰু মুখ্য সচিবৰ লগতে তেওঁলোকে মত বিনিময় কৰি ৰাজ্যখনত কেনেধৰণে নিৰ্বাচন কিমান পৰ্যায়ত কেইটা পৰ্যায়ত অনুষ্ঠিত কৰিব লাগে এই বিষয়ত পুংখানুপুংখভাৱে তেওঁলোকে আলোচনা কৰিছিল আৰু তাৰ পিছত এটা সিদ্ধান্তত উপনীত হৈছিল যে অসমত এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু যেহেতু 5খন ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে সেইকাৰণে নিৰ্বাচনৰ যিটো ফলাফল ঘোষণাৰ দিনো এটা দিনে তেওঁলোকে নিৰ্ধাৰণ কৰিব সেই অনুসাৰে প্ৰথমবাৰৰ কাৰণে অসমত এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ কাৰণে 9 এপ্ৰিলৰ দিনটো ধাৰ্য কৰা হৈছে আপুনি যি শংকা ব্যক্ত কৰিছে বা সতীৰ্থ সাংবাদিক প্ৰাঞ্জল বাৰে যিটো শংকা ব্যক্ত কৰিছে এই শংকা কৰাৰ কোনো প্ৰয়োজন নাই কাৰণ এই মুহূৰ্তত ৰাজ্য প্ৰশাসনত যি ধৰণে পৰ্যাপ্ত শক্তি আছে নিশ্চিতভাৱে পৰ্যাপ্ত শক্তি আছে কাৰণ যদি চোৱা যায় 2021 চনৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি অনুসৰি 1,65,000ৰো অধিক নতুন নিযুক্তি প্ৰদান কৰা হৈছে গতিকে সেইসকলৰ পৰাও নিশ্চিতভাৱে নিৰ্বাচনী কাম কাজত তেওঁলোকক নিয়োগ কৰা হ'ব সমান্তৰালকৈ ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত ব্যাপক হাৰত যি পদসমূহ আছে সেই পদসমূহৰ যথেষ্ট সংখ্যক পদে পূৰণ হৈ আছে অৰ্থাৎ সেইসমূহ পদত পূৰ্বৰে পৰাই বিষয়া কৰ্মচাৰী নিয়োজিত হৈ আছে আৰু যিহেতু নিৰ্বাচনৰ দৰে এটা বিষয় এই নিৰ্বাচনী বিষয়ত যিকোনো বিষয়া কৰ্মচাৰীয়ে যেতিয়া নিয়োগ কৰা হয় সেই বিষয়া কৰ্মচাৰীসকলে সেই নিৰ্দেশনা কোনো কাৰণতে তেওঁলোকে অকাৰণত তেওঁলোকে উলংঘা কৰিব নোৱাৰে গতিকে নিৰ্বাচনী দায়িত্ব পালন কৰাৰ কাৰণে প্ৰত্যেকগৰাকী বিষয়া কৰ্মচাৰী দায়বদ্ধ আৰু তাৰ পৰিপ্ৰেক্ষিতত প্ৰতিখন জিলাতে যিহেতু বিষয়া কৰ্মচাৰী পৰ্যাপ্ত সংখ্যক আছে গতিকে এই দিশটোৰ ক্ষেত্ৰত নিৰ্বাচনৰ পৰিচালনাৰ ক্ষেত্ৰত বিষয়া কৰ্মচাৰীৰ কোনো অভাৱ নহয় 1 নম্বৰ 2 নম্বৰতে নিৰাপত্তাৰ দিশটোৰ কথা কোৱা আছে অসম আৰক্ষীৰ উপৰি অতিৰিক্তভাৱে কেন্দ্ৰীয় সংৰক্ষিত বাহিনীৰ পৰা আৰম্ভ কৰি সেনা বাহিনী BSF SSBK আদি কৰি মোতায়েন কৰাৰ যথেষ্ট সম্ভাৱনা আছে ইয়াৰ কাৰণে ইতিমধ্যে পৰ্যালোচনা বৈঠক অনুষ্ঠিত হৈছে ইউনিফাইড কমাণ্ডৰ অধীনত যিসমূহ সামৰিক আৰু অৰ্ধ সামৰিক বাহিনীৰ সংস্থাসমূহ আছে সেইসমূহৰ আৰক্ষী সেইসমূহৰ সঞ্চালক প্ৰধানসকলৰ লগত ইতিমধ্যে আলোচনা সম্পন্ন হৈ গৈছে এই বিষয়টো পুংখানুপুংখভাৱে চোৱা হৈছে অসম আৰক্ষীৰ আইন শৃংখলাৰ মহাপৰিদৰ্শকৰ লগত এই বিষয়ত আলোচনা কৰা হৈছে সকলোৰে পৰা যেতিয়া সেউজ সংকেত লাভ কৰিছে তাৰ পৰিপ্ৰেক্ষিততে দেশৰ নিৰ্বাচন আয়োগে এই সিদ্ধান্ত গ্ৰহণ কৰিছে গতিকে এই ক্ষেত্ৰত মুকুট ৰয় আপোনাৰ কি ধাৰণা হয় কাৰণ বিভিন্নজনে এই এটা পৰ্যায়ত নিৰ্বাচন হোৱাটো এটা ৰাজনৈতিক সিদ্ধান্ত বুলিও হয়তো বিশ্লেষণ কৰিব বা এইটো এটা প্ৰশাসনিক সিদ্ধান্ত বুলি বিশ্লেষণ কৰিব 2029ৰ গোটেই প্ৰসংগটোক হয়তো সন্মুখত লৈ লোৱা এটা সিদ্ধান্ত বুলি তেওঁলোকে বিশ্লেষণ কৰিব আপোনাৰ বিশ্লেষণে কি কয় এই গোটেই ঘটনাৰ আঁৰৰ
মানে চোৱা যায় আমি যদি পূৰ্বৰ নিৰ্বাচনসমূহ চাওঁ তেতিয়াহ'লে এটা কথাই দেখিম যে যেতিয়াই প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সম্পন্ন হয় বা দ্বিতীয় বা তৃতীয় পৰ্যায়ৰ নিৰ্বাচন বাকী থাকে তেতিয়াই আপুনি অসমৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহ হওক বা যি আমাৰ আঞ্চলিক যিসমূহ টেলিভিশ্যন মাধ্যম বৈদ্যুতিন মাধ্যম আছে তাত যি ধৰণৰ বিজ্ঞাপন প্ৰকাশ কৰাৰ এটা জোৱাৰ থাকে এই জোৱাৰটো এইবাৰ হয়তো নাথাকিব ইয়াৰ কাৰণে সংবাদ একেবাৰে সম্পন্ন হ'ব নিশ্চিতভাৱে যেহেতু এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ কাৰণে বিজ্ঞাপনৰ যিটো জোৱাৰ এই জোৱাৰটো এইবাৰ হ্ৰাস পাব আৰু ইয়াৰ লগে লগে প্ৰত্যেকটো ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনী ব্যয়ো হ্ৰাস পাব অসম চৰকাৰ অৰ্থাৎ দেশৰ নিৰ্বাচন আয়োগে যি নিৰ্বাচনী ব্যয় অসমৰ কাৰণে নিৰ্ধাৰণ কৰিছে সেই নিৰ্বাচনী ব্যয়ো হ্ৰাস পোৱাৰ যথেষ্ট সম্ভাৱনা আছে সমান্তৰালকৈ প্ৰাৰ্থীসকলৰ নিৰ্বাচনী ব্যয়ো হ্ৰাস পাব কাৰণ প্ৰথম পৰ্যায়ত যেতিয়া এটা এলেকা সামৰি অৰ্থাৎ 4-5খন জিলাক সামৰি যিসমূহ বিধানসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈ যাব কাৰণ যেহেতু নিৰ্বাচনৰ কাৰণে মনোনয়ন পত্ৰ দাখিলৰ পৰ্যায় অনুসৰি পৃথক পৃথক হয় এইবাৰ 23 মাৰ্চতে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন ধাৰ্য কৰা হৈছে গতিকে এটা পৰ্যায়তে তেওঁলোকে এই মনোনয়ন পত্ৰসমূহ দাখিল প্ৰক্ৰিয়া সম্পন্ন হ'ব এই ধৰণৰ যিসমূহ কথা আছে কেৱল যে ৰাজকোষৰ ধৰণে যে ইয়াত ৰাহি হ'ব তেনেকুৱা নহয় ব্যক্তিগত পৰ্যায়ত বহু নেতা কৰ্মীৰ বা প্ৰাৰ্থীৰ বিশেষে এই নিৰ্বাচনী ব্যয় যথেষ্ট হ্ৰাস পোৱাৰ যথেষ্ট সম্ভাৱনা আছে আৰু এক কথাত ক'বলৈ গ'লে সেইটোৱে মানে আমি এইটো কথা এটা ধাৰণা হৈছে যে মানে আমি ভাবি আছোঁ কথা বতৰাবিলাক যে কেনেধৰণৰ হ'বগৈ পাৰে এটা পৰ্যায়ত এতিয়া এনেকুৱা হয় প্ৰাঞ্জলীয়ে কৈছিলে এইটো কথা অসম হওক বা উত্তৰ প্ৰদেশ হওক বা বিহাৰ হওক আমি যদি চাওঁ তেতিয়াহ'লে বহুত এনেকুৱা ষ্টেটছ বা ৰাজ্য আছে য'ত এটা নিৰ্বাচনী ইছ্যু লৈ তেওঁলোকে নিৰ্বাচনৰ বৈতৰণি পাৰ কৰিব পাৰে কিন্তু উত্তৰ প্ৰদেশ বা বিহাৰত আমি শেহতীয়াকৈ দেখিলোঁ অসমত ইয়াৰ অঞ্চলভেদে ইছ্যু বেলেগ বেলেগ হয় উজনি অসমত ইছ্যু এটা বেলেগ লৈ বিজেপি হওক কংগ্ৰেছ হওক তেওঁলোকে নিৰ্বাচন আনিব অৱতীৰ্ণ হৈছে বা আগতেও হৈছিলে নামনি অসমৰ কথা বেলেগ হয়তো অলপমান উত্তৰ অসমৰ কথা বেলেগ বৰাক উপত্যকাৰ অলপমান কথা বেলেগ গতিকে একেবাৰে শদিয়াৰ পৰা এফালে আমি ধুবুৰীলৈ যদি চাওঁ কৰিমগঞ্জলৈ যদি চাওঁ লখিমপুৰলৈ যদি চাওঁ বা ধেমাজিলৈ যদি চাওঁ সামগ্ৰিকভাৱে গোটেই ইছ্যুখিনি একেলগে লগত লৈ তেওঁলোকে এবাৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱাটো শাসক হওক বিৰোধী হওক তেওঁলোকৰ বাবেও কিন্তু প্ৰত্যাহ্বান ইছ্যু বেছত যদি আমি কথাখিনি চাওঁ নিশ্চিতভাৱে কাৰণ ইয়াৰ ফলত এই যদি ইছ্যু ভিত্তিক যদি ৰিপ্লাই দিয়াৰ ক্ষেত্ৰত যদি শাসক পক্ষৰ বিশেষকৈ প্ৰাৰ্থীসকল যদি ব্যৰ্থ হয় তেতিয়াহ'লে ইয়াৰ পৰিণাম হয়তো ভুগিব লাগিব পাৰে আৰু ই কি পৰিণাম হয় সেয়া জানিবলৈ আমি নিশ্চিতভাৱে 4 মে পৰ্যন্ত অপেক্ষা কৰিব লাগিব আৰু সকলোৰে যিহেতু ষ্টাৰ কেম্পেইনাৰ থাকিব এতিয়া এজন ষ্টাৰ কেম্পেইনাৰে কিমানখিনি ঠাই তেওঁলোকে কাভাৰ কৰিব সেইটো কথা সৰু সুৰা কথা এইবোৰ তথাপিও গুৰুত্ব আছে নিশ্চিতভাৱে কাৰণ যেতিয়া এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব কাৰণ যে অসমৰ যিসমূহ ষ্টাৰ কেম্পেইনাৰ হিচাপে শাসক বিৰোধী উভয় পক্ষই নিয়োজিত কৰিব গতিকে তেওঁলোকে সীমিত সংখ্যক সমষ্টিত গৈহে তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ চলাব পাৰিব অৱশ্যে কংগ্ৰেছ হওক বা বিজেপিৰ ক্ষেত্ৰত হওক তেওঁলোকৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ যিসমূহ ষ্টাৰ কেম্পেইনাৰ থাকিব সেইসকলে হয়তো সমষ্টিয়ে তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ চলাব ইয়াৰ কাৰণে তেওঁলোকে যি ধৰণৰ চিডিউল তৈয়াৰ কৰিব লাগে সেই ধৰণে চিডিউল তৈয়াৰ কৰিব কিন্তু এতিয়া ধাৰণা হৈছে মুকুট ৰয় যে তাৰেই হয়তো অংশ বিশেষ যি বিজেপি বা মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ আশীৰ্বাদ যাত্ৰা কৰিলে তেওঁলোকে এনেকুৱা কেইখনমান জিলা কাৰণ মুখ্যমন্ত্ৰীয়ে ইংগিত এটা দিছিলে আমি যলৈকে আশীৰ্বাদ যাত্ৰা কৰিছোঁ তালৈ আৰু আমি নিৰ্বাচনী প্ৰচাৰ চলাবলৈ নাযাওঁ গতিকে তেওঁলোকে মানে এটা ৰাউণ্ড সম্পন্ন কৰা বুলিয়ে ক'ব পাৰি নিশ্চিতভাৱে কাৰণ কেৱল যে জন আশীৰ্বাদ যাত্ৰা এইটোৱে নহয় তাৰ আগতে যিটো মহিলা উদ্যমিতা আঁচনি ঘোষণা কৰাৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছিল বা বিতৰণ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল তেওঁলোকে প্ৰতিটো সমষ্টিকে স্পৰ্শ কৰাৰ কাৰণে তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছিল আৰু সেই অনুসাৰে বিশেষকৈ সংখ্যাগুৰু ভোটাৰ অধ্যুষিত যিসমূহ সমষ্টি আছে যিসমূহ বিধানসভা সমষ্টি আছে সেইসমূহ সমষ্টিত মুখ্যমন্ত্ৰী নিজেই সেইসমূহ সমষ্টিত গৈ এই মহিলা উদ্যমিতা আঁচনি যি তেওঁলোকৰ চেক আছে সেই চেক বিতৰণ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু এই দীৰ্ঘদিন ধৰি এই প্ৰক্ৰিয়াটো তেওঁলোকে অব্যাহত ৰাখিছে তাৰ বিপৰীতে বিৰোধী শিবিৰৰ যদি আমি যিহেতু বিৰোধীৰ বিগ ব্ৰাদাৰ বুলি কোৱা হয় কংগ্ৰেছে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ ক্ষেত্ৰত যেন কিছু পিছ পৰি থকা যেন সাংঘাতিক ধৰণে এফেক্টেড কিন্তু বিৰোধী হ'ব কাৰণ বিৰোধীয়ে এতিয়ালৈকে নিজৰ সমীকৰণতেই অংকতেই ব্যস্ত হৈ আছে তেওঁলোকে ৰাইজৰ কাষলৈ যাবই পৰা নাই এতিয়ালৈকে
এই কথাটো ৰাজনৈতিক বিশ্লেষকসকলে নিশ্চিতভাৱে উল্লেখ কৰিব কাৰণ আৰু কংগ্ৰেছৰ নেতৃত্বত যি বিৰোধী ঐক্য গঠন হ'বলৈ গৈ আছিল সেই বিৰোধী ঐক্য গঠনৰ ক্ষেত্ৰতো যথেষ্ট জটিলতাৰ সূচনা হৈছে যি সময়ত নিৰ্বাচনৰ দিন ঘোষণা কৰিলে তেতিয়া তাৰ 48 ঘণ্টা পূৰ্বে যদি প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈয়ে সামাজিক মাধ্যম যোগে মিত্ৰতা সন্দৰ্ভত বিৰতিৰ কথা ঘোষণা কৰিব লগা হয় তেওঁলোকে এই নিৰ্বাচনক লৈ কিমান চিৰিয়াছ সেই বিষয়টো নিশ্চিতভাৱে ভোটাৰ ৰাইজে গুৰুত্ব সহকাৰে গ্ৰহণ কৰিব আৰু শেহতীয়াভাৱে যি প্ৰাৰ্থী তালিকা তেওঁলোকে প্ৰকাশ কৰিলে বা এতিয়ালৈকে দুখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিলে এই মুহূৰ্তলৈকে প্ৰদেশ কংগ্ৰেছৰ 3গৰাকী কাৰ্যকৰী সভাপতিৰ এগৰাকীক তেওঁলোকে প্ৰাৰ্থী হিচাপে কোনো এটা সমষ্টিতে তেওঁলোকে প্ৰক্ষেপ কৰা নাই অৱশ্যে সেইসমূহ যিসমূহ সমষ্টিত তেওঁলোকে প্ৰাৰ্থিত্ব লাভ কৰিবলৈ আশা ব্যক্ত কৰিছে সেইসমূহত এতিয়াও কোনো প্ৰাৰ্থী তেওঁলোকে নাম ঘোষণা কৰা নাই এনে পৰিপ্ৰেক্ষিতত যে কংগ্ৰেছৰ যি আভ্যন্তৰীণ যি কণ্ডল এই কণ্ডলটো এক প্ৰকাৰ বা বহিঃপ্ৰকাশ ঘটা বুলি উল্লেখ কৰিব পাৰি সমান্তৰালকৈ এই যি প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে এই প্ৰাৰ্থী তালিকা ঘোষণাৰ পাছতে ইজনৰ পিছত সিজন ৰাজ্যিক পৰ্যায়ৰ নেতা দল ত্যাগ কৰাৰ দৰে ঘটনা সংঘটিত হৈছে কিন্তু যেহেতু নিৰ্বাচনৰ দিন ঘোষণা কৰিলে এই মুহূৰ্তলৈকে শাসকেও বিজেপিয়েও এতিয়ালৈকে তেওঁলোকৰ দলীয় প্ৰাৰ্থী তালিকা ঘোষণা কৰা নাই এতিয়া এটা পৰ্যায়তে তেওঁলোকে প্ৰাৰ্থী তালিকা ঘোষণা কৰে নে আৰু একাধিক মুখ্যমন্ত্ৰীয়ে কৈছিলে যে তেওঁলোকৰ 2-3খন নহয় এখনেই হ'ব মোটামুটি যেহেতু এতিয়া নিৰ্বাচনৰ দিন ঘোষণা কৰিলে তেনে এক পৰিপ্ৰেক্ষিতত হয়তো কাইলৈ যদি নহয় তেতিয়াহ'লে 18 তাৰিখৰ ভিতৰত হয়তো এই বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ যথেষ্ট সম্ভাৱনা আছে তাৰ বিপৰীতে মিত্ৰদল অগপই কিন্তু এই ক্ষেত্ৰত হয়তো থমকি ৰ'বলগীয়া হ'ব পাৰে কাৰণ এই মুহূৰ্তলৈকে মিত্ৰদল অগপই যে আসন্ন নিৰ্বাচনত কোনকেইটা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব সেই বিষয়ে দলৰ মজিয়াতে এই মুহূৰ্তলৈকে আলোচনা কৰিব সেই প্ৰাৰ্থীসকলে নিজৰ সমষ্টিত ঘূৰিবলৈ তেওঁলোকে নিশ্চিত হ'ব পৰা নাই নিশ্চিতভাৱে কাৰণ যি অসম গণ পৰিষদ ঐতিহাসিক অসম আন্দোলনৰ পটভূমিত গঠন হৈছিল এই দলটো কিন্তু এতিয়া যদি চাব যায় তেতিয়াহ'লে এজনকৈ যি সংখ্যাগুৰু অধ্যুষিত সমষ্টিত যিসমূহ বিধায়ক আছিল সেই বিধায়কসকলে তেওঁলোকৰ এই আসন্ন নিৰ্বাচনত দলীয় প্ৰাৰ্থিত্ব পাবনে নাপায় তাক লৈ যথেষ্ট চিন্তাত নিমগ্ন হ'বলগীয়া হৈছে তাৰ বিপৰীতে সংখ্যালঘু অধ্যুষিত যিসমূহ সমষ্টি আছে তাত কোন প্ৰাৰ্থী হ'ব অগপৰ সেই সন্দৰ্ভত ইতিমধ্যে আগতীয়াকৈ প্ৰকাশ পোৱাৰ যদিও আনুষ্ঠানিক ঘোষণা কোনে ক'ত দলীয় প্ৰাৰ্থিত্ব লাভ কৰিব সেই বিষয়ে তেওঁলোকে অৱগত উদাহৰণস্বৰূপে যদি সোণাই বিধানসভা সমষ্টিৰ কথা কোৱা হয় তেতিয়াহ'লে সোণাই বিধানসভা সমষ্টিত অগপৰ দলীয় প্ৰাৰ্থী হ'ব কৰিমুদ্দিন বৰভূঞা যদিও আনুষ্ঠানিকভাৱে এই মুহূৰ্তলৈকে ঘোষণা হোৱা নাই এনেধৰণৰ অজস্ৰ সংখ্যালঘু অধ্যুষিত সমষ্টি আছে যিসমূহ সমষ্টিত তেওঁলোকৰ প্ৰাৰ্থী ইতিমধ্যে চূড়ান্ত হৈছে কিন্তু যদি আমি কামৰূপ মহানগৰ জিলাৰ গুৱাহাটী পৌৰ নিগম এলেকাৰ মধ্য গুৱাহাটী সমষ্টিটোৰ কথাটোৱে যদি চোৱা যায় তেতিয়াহ'লে তাত ৰমেন্দ্ৰ নাৰায়ণ কলিতাই এই সমষ্টিটোত এইবাৰ দলীয় প্ৰাৰ্থিত্ব পাবনে নাই তাক লৈ কোনো স্পষ্ট তেওঁলোকে নিজেহে দাবী কৰি আছে খেলিমেই বুলি কিন্তু তেওঁলোকে প্ৰাৰ্থিত্ব পাবনে নাই সেইটো এটা কথা আৰু যদিহে ঘোষণা নকৰে তেতিয়াহ'লে তেওঁলোকে নিৰ্দলীয় খেলি হলঠেকত সেইবোৰতো মানে ৰাজনৈতিক অংক আছে মই মুকুট ৰয় এই মুহূৰ্তত আপোনাক বিদায় লৈছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু আমি যিহেতু আৰু খবৰ আমাৰ অব্যাহত থাকিব গতিকে আপোনাক নিশ্চয় সংযুক্ত হ'বই এতিয়া কথা ইমানেই যে এই 5 ৰাজ্যৰ যি নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে মই আকৌ এবাৰ ND24 দৰ্শকসকলক জনাই দিবলৈ বিচাৰিছোঁ অসমত 9 এপ্ৰিলত ভোট গ্ৰহণ 4 মে'ত ভোট গণনা কেৰালাত 9 এপ্ৰিল পুডুচেৰীত 9 এপ্ৰিল তামিলনাডুত 23 এপ্ৰিলত ভোট গ্ৰহণ পশ্চিমবংগত দুটা পৰ্যায়ত খালি পশ্চিমবংগত 23 এপ্ৰিল আৰু 29 এপ্ৰিল অৰ্থাৎ অসমত 9 কেৰালাত 9 পুডুচেৰীত 9 তামিলনাডুত 23 আৰু ৱেষ্ট বেংগল পশ্চিমবংগত 23 আৰু 29 এপ্ৰিলত ভোট গ্ৰহণ হ'ব আৰু অসমে মানে যিহেতু 5খন ষ্টেটৰ বা ৰাজ্যৰ ফলাফল 4 মে'ত ঘোষণা কৰা হ'ব গতিকে অসমে প্ৰায় এটা মাহ অপেক্ষা কৰিব লাগিব নিৰ্বাচনী ফলাফলৰ বাবে এইখিনি হৈছে থুলমূল কথা বিগত যি 2021ৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল 3টা পৰ্যায়ত 47 39 আৰু 40 এনেকৈ ভাগ কৰা হৈছিল কিন্তু এইবাৰ তেনেকুৱা কোনো ভাগ নাই এইবাৰ একেলগে 126টা সমষ্টিত ভোট দিবলৈ সাজু হ'ব লাগিব ভোটাৰসকল সাজু হ'ব লাগিব প্ৰশাসন সাজু হ'ব লাগিব প্ৰাৰ্থিত্ব প্ৰত্যাশীসকল বা প্ৰাৰ্থীসকল এই মুহূৰ্তত এটা বিৰতি লৈছোঁ কিন্তু খবৰ অব্যাহত থাকিব চাই থাকক ND24